Yes. Okay. Okay. So hello everyone. Welcome to Impact Career Tutorials. আজি আমি আমাৰ ৰিৱাইণ্ড সিৰিজৰ নেক্সট পাৰ্ট কৰিবলৈ গৈ আছো। আমি লাষ্ট ক্লাছত মাৰ্চ 2025 কৰিছিলো। আমি ফাৰ্স্ট ক্লাছৰ পৰা এটা বস্তু ডিসকাস কৰিছিলো যে আমি ৰিৱাইণ্ড সিৰিজ ফৰ দ্য আপকামিং APSC CCE Prelims আমি ৰিৱাইণ্ড সিৰিজ কৰিম। এভৰি ইয়াৰ ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছে ৰিৱাইণ্ড সিৰিজ আনে। ৰিৱাইণ্ড সিৰিজ ইজ আৱাৰ ট্ৰেডিশনেল কারেন্ট অ্যাফেয়ার্স সিরিজ ফর APSC Prelims স্পেসিফিক হয় ঠিক আছে। আৰু আমি ডিসকাস কৰিছিলো যে আমি ৰিভার্স কৰিম। আমি ফেব্ৰুৱাৰী কৰিছিলো সবচে প্ৰথম, দেন আমি কৰিলো জানুৱাৰী, বাট কনসিডাৰিং দ্য ইম্পৰ্টেন্স অফ দ্য মান্থ অফ মাৰ্চ আমি হেতু কাৰণে মাৰ্চ মাহৰ কারেন্ট অ্যাফেয়ার্স আগতীয়াকে কৰি লৈছিলো, দ্যাট ইজ ইন দ্য লাষ্ট ক্লাস। ওকে, আজি ক্লাছৰ পৰা আমি আকৌ কি কৰিম, আকৌ উইল জাম্প বেক টু ডিসেম্বৰ 2024 কারেন্ট অ্যাফেয়ার্স। ওকে, আৰু আমি এটা বস্তু চাব লাগে যে এবাৰ ইমানে বেছি টপিকস ওলাইছে আমাৰ কাৰণে, আমাৰ পঢ়িবলগীয়া টপিকস ইমান বেছি আছে যে আমি এই পাঁচ 6 মান্থস, দ্যাট মিন্স জুনৰ আগৰ 6 মান্থস যেনেকে মে, এপ্ৰিল, মাৰ্চ, ফেব্ৰুৱাৰী, জানুৱাৰী, ডিসেম্বৰ, নৱেম্বৰ, অক্টোবৰ এই মান্থসৰ কারেন্ট অ্যাফেয়ার্স কৰাটো অতি ইট ইজ ভেৰি ইম্পৰ্টেন্ট ঠিক আছে। এন্ড হেতু কাৰণে মই কৈছো নেক্সট উইকত যেতিয়া এপ্ৰিল মাহটো শেষ হৈ যাব আমি এপ্ৰিলৰ কারেন্ট অ্যাফেয়ার্সও লগালগ কৰি ল'ম ঠিক আছে, বিকজ এই ওচৰৰ কারেন্ট অ্যাফেয়ার্সৰ পৰা অহা বা ওচৰৰ টপিকছৰ পৰা অহা চান্সেস বেছি থাকে ঠিক আছে। অলৰাইট, আজি ক্লাছটো ষ্টাৰ্ট কৰাৰ আগে আগে বিফোৰ ষ্টাৰ্টিং টুডেজ ক্লাছ মই এটা টপিক ডিসকাস কৰিব বিচাৰিছো। লাইক সবচে প্ৰথম উই শুড প্ৰে ফৰ দোজ পিপল হু লষ্ট দেয়াৰ লাইফস ৰিসেন্টলি ডিউ টু দ্য পেহেলগাম টেৰৰ এটেক। ওকে, এণ্ড সেকেন্ডলি মই ক'ব বিচাৰিছো যে ৰিসেন্টলি আমি দেখিব পাইছো নিউজত যে আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে কেইটামান ষ্টেপছ লৈছে, কেইটামান ষ্টেপছ লোৱা হৈছে এগেইনষ্ট পাকিস্তান ৰিগাৰ্ডিং দ্য টেৰৰ এটেক ঠিক আছে। তো ষ্টেপছ কি হৈছে সেইখিনি আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব, এণ্ড আমি জানিবও লাগে, আমি সকলোৱে ষ্টেপছখিনি জানিবও লাগে একচুৱেলি ঠিক আছে। ওকে, চ' প্ৰথম যেটো আমাৰ ষ্টেপ লোৱা হৈছে বাই দ্য ইণ্ডিয়ান গভৰ্ণমেণ্ট এগেইনষ্ট পাকিস্তান, দ্যাট ইজ দ্য সাসপেনশন অফ ইণ্ডাছ ৱাটাৰ ট্ৰিটি। ওকে, ইণ্ডাছ ৱাটাৰ ট্ৰিটি সাসপেন্ড কৰি দিয়া হৈছে ৰিসেন্টলি ঠিক আছে, দ্য ফাৰ্ষ্ট ষ্টেপ। তাৰ পাছত ইণ্ডাছ ৱাটাৰ ট্ৰিটি সাসপেন্ড কৰা লগে লগে আমি আৰু এটা ষ্টেপ লৈছো, দ্যাট ইজ জাষ্ট এ মিনিট, ক্লোজিং অফ ইণ্ডো-পাকিস্তান বৰ্ডাৰ্স। ক্লোজিং অফ ইণ্ডো-পাকিস্তান বৰ্ডাৰ্স, আটাৰী ৱাগা বৰ্ডাৰ ক্লোজ কৰাৰ কথা কৈছে ঠিক আছে। নেক্সট হৈ গ'ল যিসকল পাকিস্তানী নেশ্যনেলিষ্ট ইণ্ডিয়াত আছিলে বা ইণ্ডিয়াত অহা কথা ভাবে ইউজিং দ্য সাৰ্ক ভিজা, তেওঁলোকৰ বা সিহঁতৰ ভিজা কেনচেল কৰিব, আৰু যদি কোনোবা আছে সিহঁতকো যাবলৈ কোৱা হৈছে ঠিক আছে। তাৰ লগে লগে ইণ্ডিয়ান এম্বেচিত পাকিস্তান এম্বেচিত যিসকল মানুহ আছে ইণ্ডিয়াত সেই মানুহখিনিক ঘূৰি যাবলৈ কোৱা হৈছে, আৰু তাৰ পৰাও আমাৰ আৰ্ম ফৰ্চেছৰ মানুহখিনি তাৰ পৰাও বা যিখিনি এম্বেচিত আছে সিহঁতিও ঘূৰি আহিব, তেওঁলোক ঘূৰি আহিব ইণ্ডিয়ালৈ ঠিক আছে। চ' এইখিনি ষ্টেপ এতিয়ালৈকে এইখিনি ষ্টেপ লোৱা হৈছে। অ'কে, চ' সেইখিনি আছিলে ডিছকাছ কৰিবলগীয়া। চ' এতিয়া আমি আগবাঢ়িব পাৰোঁ। আমাৰ প্ৰথম টপিক হৈ গ'ল ওৱান নেশ্যন ওৱান ইলেকশ্যন। চ' ডিচেম্বৰ 2024ত পাৰ্লিয়ামেণ্টত এটা বিল ইন্ট্ৰডিউচ কৰা হৈছিলে, সেই বিলটো হৈ গ'ল দি কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট বিল 129th এমেণ্ডমেণ্ট বিল আছিলে। ওকে, এণ্ড দ্য ইউনিয়ন টেৰিটৰিজ ল এমেণ্ডমেণ্ট বিল 2024 কিহৰ কাৰণে ইন্ট্ৰডিউচ কৰা হ'ল, টু গিভ এফেক্ট টু ওৱান নেশ্যন ওৱান ইলেকশ্যন ঠিক আছে, ৰেফাৰ টু দ্য জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটি। ওকে, চ' ইয়াৰ ওপৰতে আমি ডিছকাছ কৰিম আজি, বিকজ লাষ্ট গোটেই ইয়াৰটোত আমি দেখিছিলোঁ যে অলমষ্ট আমি দেখিব পাওঁ যে ওৱান নেশ্যন ওৱান ইলেকশ্যন আমাৰ নিউজত আহিয়ে আছিল ঠিক আছে। এণ্ড ফাইনেলি যোৱা বছৰ শেষ হোৱা আগে আগে 129th এমেণ্ডমেণ্ট বিল আমি দেখিবলৈ পাইছিলোঁ। চ' নাও লেট আছ ডিছকাছ ওৱান নেশ্যন ওৱান ইলেকশ্যন।
It is an idea aimed to synchronize the Lok Sabha, state assemblies elections, municipalities and panchayats such that voters in a particular constituency vote on the same day. ঠিক আছে? That is the meaning of one nation one election. এটা বস্তু মনত ৰাখিবা, simultaneous বুলি ক'লে একেলগে. Simultaneous elections do not mean that the voting across the country for all elections needs to happen on a single day. মানে এদিনতে গোটেই ইণ্ডিয়াই যে ভোট কৰিব সেই বস্তুটো নুবুজায়। ঠিক আছে? কি বুজাইছে যে এটা সিঙ্গল কনস্টিটুৱেন্সিত এটা পাৰ্টিকুলাৰ টাইম পিৰিয়ডৰ ভিতৰত ভোটাৰ্স সকলে লোকসভা, এছেম্বলি, পঞ্চায়ত, মিউনিচিপালিটিজৰ ভোট দিব পাৰিব। হেতু আইডিয়া হৈ গল ওয়ান নেশন ওয়ান ইলেকশন। মই বিলৰ কথা কোৱা নাই, মই জাস্ট এক্সপ্লেইন কৰিছো ওয়ান নেশন ওয়ান ইলেকশনৰ কনসেপ্টটো কি হয়। ঠিক আছে? ইয়াত দুটা এসপেক্ট থাকিব প্ৰিলিমছৰ কাৰণে। So, ইভাগে যদি তোমালোকে ওয়ান নেশন ওয়ান ইলেকশন পঢ়া, you have to study various topics. যেনেকে ওয়ান নেশন ওয়ান ইলেকশন পঢ়াৰ লগে লগে ইলেকশন কমিশন আহি গল, ইলেকশন কমিশন পঢ়াৰ লগে লগে ইভিএমছ আহি গল, ভিভিপ্যাটছ আহি গল, এন্টি ডিফেকশন ল আহি গল, তাৰ লগে লগে মডেল কোড অফ কন্ডাক্ট আহি গল, তাৰ লগে লগে আহি গল তোমাৰ ৰিপ্ৰেজেন্টেশন অফ পিপলছ এক্ট 1950 and 1951, হিষ্টৰী অফ ইলেকশনছ ইন ইণ্ডিয়া। ঠিক আছে? সিংহ কেতিয়া ভাঙিছিলে গম পাইছা? গোটেইখিনি বস্তু কভাৰ কৰিবলগীয়া হয়। কিন্তু প্ৰিলিম স্পেসিফিককে আমি কৈছো, প্ৰিলিম স্পেসিফিককে মই কৈছো চোৱা যে আমি পঢ়িব লাগিব দুটা এসপেক্টত পঢ়িব লাগিব। এটা হৈ গল দ্য ৰেকমেন্ডেশনছ অফ ৰামনাথ কোবিন্দ কমিটি, দি আদাৰ ইজ হোৱাট ইজ ইন দ্য বিল। বিলৰ ভিতৰত কি আছে আৰু কমিটিৰ ৰেকমেন্ডেশনছৰ মতে কি আছে। ঠিক আছে? অলৰাইট। নিউজত আছিলে ইন সেপ্টেম্বৰ 2023, in September 2023, the government constituted a committee headed by the former President of India, Ramnath Kovind, to explore the possibility of one nation, one election. Current news, the Constitution 129th Amendment Bill was introduced in Lok Sabha by Union Law Minister. Kone introduce korisile hetu sai loba, Union Law Minister introduce korisile. The bill focuses on holding simultaneous elections for Lok Sabha and state legislative assemblies. ইয়াত লোকেল বডিজৰ মেনশন কৰা নাই। এই বিলখনৰ ভিতৰত, এই বিলটোৰ ভিতৰত লোকেল বডিজৰ কোনো ধৰণৰ মেনশন নাই। কিন্তু সো আইডিয়া কি হয়, কন্ডাক্টিং লোকেল বডিজ টুগেদাৰ। কিন্তু বিলত অকল কি মেনশন কৰা আছে, লোকসভা আৰু লেজিসলেটিভ এছেম্বলি ইলেকশনছে মেনশন কৰা আছে। বুজি পাইছা? সেই বস্তুটো মনত ৰাখিবা তোমালোকে। বিলটো ভিতৰত কি আছে হেতু সুধিব পাৰে প্ৰিলিমছত। নেক্সট ওয়ান, municipal corporations are excluded, local bodies are excluded. বিলৰ ভিতৰত municipal corporation, local bodies exclude কৰা হৈছে। ইয়াত কোনো ধৰণৰ পঞ্চায়তৰ মেনশন কৰাও নাই। ঠিক আছে? নেক্সট, the bill proposes arranging বা synchronizing elections by 2034. 2034 যেতিয়া elections হ'ব, হেতু elections মানে একেলগে হোৱা কথা কৈছে। And the president can call for the first simultaneous elections based on these notification, based on the notification. ঠিক আছে? এখিনি হৈ গল কেটামান provisions of the bill. হ'ব? Let's move ahead. Changes কি কি কৰিব বিচাৰিছে এই amendment bill? চোৱা, আমি লাষ্ট ইয়াৰ পৰা গম পাওঁ, ইভেন ৰামনাথ কোবিন্দ কমিটিও ৰেকমেন্ড কৰিছিলে যদি আমাৰ দেশত ওয়ান নেশন ওয়ান ইলেকশন আনিবলৈ হয় তেতিয়া কি হ'ব যে we have to amend the constitution. Okay? কিন্তু constitutional কোনখিনি feature amend কৰিব লাগিব হেখিনি আমি চাই লওঁ বৰ্তমান। Article 82A, Article 82A point 1 to point 6 add কৰা কথা কৈছে এই amendment bill আৰু এই change to recommend কৰিছিলে ৰামনাথ কোবিন্দ কমিটিও recommend কৰিছে। What is under Article 28? Let us see. It provides for simultaneous elections to Lok Sabha and state legislative assemblies, synchronizes the terms of Lok Sabha with the assemblies. ঠিক আছে? সেই বস্তুটো মনত ৰাখিবা। ইয়াৰ লগে লগে তোমালোকে এটা বস্তু জানিব লাগিব, Article 82 কি হয়? Article 82A হৈ গল, that is one nation one election basically ক'ব পাৰা। Article 82 লিখি লবা। Article 82 হৈ গল readjustment
readjustment of seats in Lok Sabha and division of states into territorial constituencies. এটু বুঝায় আর্টিকেল 82 এটু মিন করে ঠিক আছে সরি ওকে হৈ গল ঠিক আছে লেটস মুভ হেড আর্টিকেল 82A 1 ৰ পৰা 6 লৈকে কি বুঝায় এটু আমি চাই লওঁ ওকে Okay. So, Article 82A 1A ki koi provides for the timeline for President to bring into force the proposed changes on the date of the first sitting of Lok Sabha after a general election, designating this as appointed date. Mane President osor power ase je ketiar pora election sync ko paribo. Okay? He bostu kot mention kora ase Article 82A1. ঠিক আছে প্লিজ রিমেম্বার আর্টিকেল 82A1 আর্টিকেল 82A1 এ কি কয় অ্যাপয়েন্টেড ডেটৰ কথা কয় ঠিক আছে আর্টিকেল 82A1 এ কি কয় অ্যাপয়েন্টেড ডেটৰ কথা পাতে অ্যাপয়েন্টেড ডেট কোনে অ্যাপয়েন্ট কৰিব পাৰিব প্ৰেসিডেন্ট অফ ইন্ডিয়া অ্যাপয়েন্ট কৰিব পাৰিব নেক্সট আর্টিকেল 82A2 states that the terms of all state legislative assemblies elected after the appointed date and before the Lok Sabha's full tenure ends will conclude with the Lok Sabha's term. Mane Article 82A2A koy the terms of all state legislative assemblies elected after the appointed date elected date or pasot jitni appoint kora hol and before the Lok Sabha's full term ends will conclude with the Lok Sabha's term. Jodio so kisuman legislative assemblies appointed date or pasot appoint ho pare kintu hioti 5 বছৰ লাগে ফাংশন নকৰে যেটা লোক সভা হেক হবো তেতিয়াই ফাংশন তেতিয়াই হাতৰ টাৰ্মো হেক হৈ যাব টু সিনক্রোনাইজ ঠিক আছে তো 82A1 এ কি কথা পাতে appointed date 82A2 এ কি কথা পাতে terms of legislative assemblies with Lok Sabha. Yes. Next, Article 82A3 e ki kotha pate. Article 82A3 e koy states that the Election Commission of India shall conduct general elections to the House of People and all legislative assemblies simultaneously. 82A3 e ki kotha pate Election Commission of power dise ki koribole simultaneous election hold koribole. ঠিক আছে Next, 82A4 defines simultaneous elections as general elections held for constituting the House of the People and all the legislative assemblies together. 82A4 e ki koy define simultaneous elections definition koy ঠিক আছে 82A5 gives Election Commission the option of not holding any particular assembly election with the election to the Lok Sabha. Jodi kinwara state ot president rule lagi thake tetia he bosorot Lok Sabha election logot hetu state or election nobo pare because of president's rule he clause to code mention kora ase article 82A5 ot mention kora ase thik ase the election commission can advise the president to issue an order following elections for a legislative assembly to be held at a later date. ठीक है Next, 82A6 states that if an assembly election is deferred, the full term of that assembly will also end with the full term of Lok Sabha elected in general election. That means 82A6 e ki boli koy jodi kunuba eta Lok Sabha kunuba eta legislative assembly Lok Sabha election or
পাছত এপইণ্ট কৰা হৈছে বিকজ সেইটো টাইমত তাৰ প্ৰেচিডেণ্ট ৰুল লাগি আছিলে তেতিয়া যিটো লেজিসলেটিভ এছেম্বলি পাছত এপইণ্ট কৰা হৈছে তাৰ টাইমটো লোকসভা লগতে শেষ হৈ যাব মানে 5 ইয়াৰলৈকে ফাংচন নকৰে বুজি পাইছা 82A6 এ কি কৈছে মাকো কৈ দিছো চোৱা 82A6 এ এইটো কৈছে সাপোজ 2035 ত লোকসভা ইলেকশন হল ইয়াৰ টাৰ্ম কেতিয়ালৈকে থাকিব 2040 লৈকে থাকিব 5 বছৰ ঠিক আছে সাপোজ মই কৈছো কোনবা এটা ষ্টেটত সাপোজ মই কৈছো বিহাৰত সাপোজ প্ৰেসিডেন্ট ৰুল লাগি আছে তো 2035 ত বিহাৰত এছেম্বলি ইলেকশন হ'ব নোৱাৰে মানে একেলগে হ'ব নোৱাৰে তো বিহাৰত পোষ্টপোন হৈ গ'ল ইলেকশনছ বিহাৰ ইলেকশনছ কেতিয়া গুছি গ'ল 2037 ত গুছি গ'ল তো 2037 ত বিহাৰত যেটো গৱৰ্ণমেণ্ট আহিব সেই গৱৰ্ণমেণ্ট অকল 2040 লৈকে ফাংচন কৰিব বাহি না যায় 5 ইয়াৰ্স নহয় 5 ইয়াৰ্স হলটো ওয়ান নেশন ইলেকশন নাথাকিলে ন আকৌ এটো এফালে গুছি গ'ল সোৱা টাৰ্মটো 2037 তো কিমান হ'ব এটো 42 কত মিলিলে নিমিলিলে নহয় এনেকৈ হৈ গ'ল সোৱা এটো ইন লাইন এনেকৈ হ'ব লাগে ন তো হেতুৱে কয় আৰ্টিকল 82A6 এ কয় হেতু ইয়াতটো দিয়া নাই হেতু আগৰ যেটো ক্লজেস আছিল মানে হেতুৱে আমি ফলো কৰিব লাগিব ইমাৰ্জেন্সি পঢ়িব লাগিব তাৰ কাৰণে হা ইমাৰ্জেন্সি তুমি দিব লাগিব পঢ়িব লাগিব ঠিক আছে তো কি বুজি পালা সোৱা 82A 1 ত কি কোৱা আছে এপয়েন্টমেন্ট ডেট 82A2 ত কি কোৱা আছে জাস্ট দুইটাৰে সমান হ'ব লাগে 82A3 ত কি কোৱা আছে ইলেকশন কমিশনক পাৱাৰ দিয়া আছে 82 yes 82A4 ত কি কোৱা আছে simultaneous election definition 82A5 ত কি কোৱা আছে ইমাৰ্জেন্সি legislative assembly তেৰে টাইমত নকৰিলেও হৈ যায় 82A6 এ কি কোৱা আছে yes তো 82A গম পালা নহয় আৰ্টিকেল কি হয় সোৱা ডু নট এক্সপেক্ট যে অকল আৰ্টিকেল হুদিব APSC কোনটো নতুন আৰ্টিকেল এড কৰিব দিয়া হৈছে সেইটো সবেই গম পাব ৰাইট ভিতৰখিনি হুদিব 82A1 কি হয় 82A5 কি হয় হেতু হুদিব প্ৰিলিমছত গম পাইছা দে উইল নেভাৰ আস্ক কোনটো আৰ্টিকেল এড কৰা হৈছে এড কৰা আৰ্টিকেলটো সবেই গম পাব তুমি একদম এনে যোনে প্ৰিপেয়াৰ কৰা নাই যোনে সিভিল সাৰ্ভিস প্ৰিপেয়াৰ কৰা নাই তেনেকুৱা মানুহ খুদা তেওঁলোকে গম পাব গম পাইছা হেতুৱে নেক্সট ওয়া বিলে কি কথা পাতে আৰু লেটস চেক আচ্ছা ইয়াৰ আগে মই এটা কথা জনাই দিওঁ সকলোকে যে ইম্প্যাক্ট ক্যাৰিয়াৰ টিউটোৰিয়েলছে ওয়াৰিয়ৰ মক টেষ্ট সিৰিজ লঞ্চ কৰিছে ফৰ দা আপকামিং APSC Prelims ওকে ইয়াৰ ভিতৰত লিখা আছে 24 মক টেষ্ট বাট আমি 26 মক টেষ্ট প্ৰভাইড কৰিম ঠিক আছে এন্ড তাৰ লগে লগে আমি আপকামিং প্ৰিলিমছৰ কাৰণে এটা ইন্দ্ৰা ক্র্যাশ কোর্স লঞ্চ কৰিছো ঠিক আছে ইয়াৰ ভিতৰত এই ওয়াৰিয়ৰ মক টেষ্ট ইয়াৰ ভিতৰতে ইনক্লুড হৈ থাকিব প্লাস ইয়াৰ ভিতৰত বজ্ৰা the complete course on Assam add হৈ থাকিব ওকে আৰু 300 plus hours of classes পাবো আপোনালোকে যদি তো পারচেজ কৰা যদি আপুনি পারচেজ কৰে দেন ইয়াৰ প্ৰাইস তো একচুয়াল প্ৰাইস তো আছিল 5500 বাট বৰ্তমান আমাৰ বিহু অফাৰ একচুয়ালি আমি বিহু অফাৰ 20 এপ্ৰিল লৈকে দিছিলো বাট আমি বিহু অফাৰ এক্সটেন্ড কৰিছো সো 30th এপ্ৰিল লৈকে বিহু অফাৰটো এক্সটেন্ড কৰা হৈছে এন্ড বিহু অফাৰ টুক চাই আমি গুটেখিনি কোৰ্সছত 50% ডিসকাউন্ট দিছো 50% ডিসকাউন্ট গটিকে ইয়াটো 50% ডিসকাউন্ট লাগি যাব ঠিক আছে ইভেন ওয়াৰিয়ৰ মক টেষ্টটো 50% ডিসকাউন্ট লাগি যাব নট অনলি ওয়াৰিয়ৰ মক টেষ্ট নট অনলি ইন্দ্ৰা গুটেখিনি কোর্সেস ফাউন্ডেশন হৈ গল ব্যাংকিং হৈ গল ৰেলৱে এসএসসি বা হৰুহুৰা কোর্সেস যিখিনি থাকে গুটেখিনি কোর্সেসতে 50% ডিসকাউন্ট পোৱা যাব ইফ ইউ বাই আ পারচেজ আवर কোর্সেস in 30 April আগে before 30 April ঠিক আছে ওকে আমি আগবাঢ়িব পাৰো এতিয়া নেক্সট বিলে কি কথা পাতিছে the bill seeks to amend article 83 mentions the duration of Lok Sabha এটো হুদিব পাৰে what is article 83 এ কি বুলি কয় duration of Lok Sabha কথা পাতে duration of Lok Sabha
So the bill states that if Lok Sabha is dissolved before the end of its full term, the next Lok Sabha will only be for the unexpired term. For example, 2035 Lok Sabha form hoisile 2037 লকে চলিলে কিমান বছৰ থাকি গল আৰু 2 years আৰু থাকি গল ৰাইট ইনো 3 years থাকিলে 2040 তো এই 3 years so election to পাতিব লাগিব without Lok Sabha we cannot function তো 2037 suppose এটা গভর্নমেন্টৰ এগেইনষ্টত নো কনফিডেন্স মোশন ইস্যু কৰা হল পাৰ্লিয়ামেন্টত গভর্নমেন্ট নাইকিয়া হৈ গল আৰু নেক্সট গভর্নমেন্ট এপইন্ট কৰিবলৈ আমাৰ টাইম আহি গল তো নেক্সট গভর্নমেন্ট যেটো এপইন্ট কৰা হ'ব হে গভর্নমেন্ট only 3 বছৰ কাৰণে ফাংচন কৰিব বা হে লোক সভা only 3 years কাৰণে ফাংচন কৰিব 3 বছৰ পাছত আকৌ এবাৰ ইলেকশনস পাতিবলগীয়া হ'ব হেতু চেঞ্জ কৰা হৈছে আৰ্টিকেল 83 নেক্সট আৰু এটা বস্তু চাই লবা this means that the bills pending in the house will expire as it happens even when the house has functioned for a full term এতিয়াও হয় ন এতিয়া কি হয় যদি লোক সভা 5 বছৰ কাৰণে ফাংচন কৰি খতম হৈ যায় তেতিয়া আগৰ বিলখিনি কি হয় এক্সপায়াৰ হৈ যায় পাস হয় জানো নতুন লোক সভালে নহয় এই বস্তুটো চাবা স্টেটমেন্ট এনেকৈ ফৰ্ম হ'ব প্ৰিলিমছ ঠিক আছে নেক্সট এমেন কোনটো this means that the bill spent suppose মই কৈছো এটা বিল পাস কৰা হৈছিল দেখাই দিছো ৰকমত দেখাই দিছো 2035 ফেব্ৰুৱাৰী মাহত এটা বিল ইন্ট্ৰোডিউস কৰা হল লোক সভাত আগৰ লোক সভা ফাংচন কৰি আছে ঠিক আছে বিলটো কেনেবাকে পাস নহল পেন্ডিং হৈ থাকিলে সাপোজ প্ৰেসিডেন্টে ৰখাই থলে পকেট ভিটো নহয় কিবা ভিটো ইউজ কৰিলে পকেট নিজৰ বা ৰাজ্যসভাত পেন্ডিং হৈ থাকিলে আৰু তাৰ পিছত লোকসভাৰ ইলেকশনস কাৰণে মানে হেতৰ নিজৰ বিজনেস কনক্লুড কৰিবলগীয়া হল হাউসত তো তেতিয়া কি হ'ব বিলটো পেন্ডিং হৈ থাকিব পেন্ডিং হৈ থাকি গল পাস নহল পাসও নহল মানে একেবাৰে বিলটো ৰিজেক্টও নহল পেন্ডিং হৈ থাকি গল মাজত থাকি গল তো তেতিয়া হে বিলটো যদি কি কয় মানে লোকসভা টার্মটো এক্সপায়ার হৈ গল বিলটো এক্সপায়ার হৈ যাব যেটো বিলে লোকসভা পাস কৰিছে এটা বিলটো পাস কৰিছিল গম পাইছা সো ইয়াত কেটামান থাকিব হয় পার্লামেন্ট চ্যাপ্টার যেটা পঢ়িবা লক্ষ্মীকান্ত তেতিয়া গম পাবা যে কোনখিনি বিল পাস হৈ যায় কোনখিনি বিল থাকি যায় লোকসভা পাস হলে কোনখিনি বিল থাকে কোনখিনি ৰিজেক্ট হৈ যায় হেখিনি এবাৰ চাই লবা তোমালোকে ঠিক আছে তো পার্লামেন্ট চ্যাপ্টারত আছে ওকে রিইন্ট্রোডাকশন কৰিব লাগিব তেতিয়া আকৌ বিলটো আকৌ ইন্ট্ৰোডিউস কৰিব লাগিব ইয়েস বিলৰ ল্যাপস ইয়েস বিল ল্যাপসৰ যত কথা আছে তাতে হেতু বস্তু পঢ়িবলৈ পাবা তোমালোকে ওকে নেক্সট ওয়া যেটো এমেন্ডমেন্ট লোকসভা কাৰণে কৰা হৈছে সেম এমেন্ডমেন্ট লেজিসলেটিভ অ্যাসেম্বলিজ কাৰণে কৰা হৈছে আন্ডাৰ আৰ্টিকেল 172 ঠিক আছে দা কনসেপ্ট ইজ দা সেম ওকে Next one, amendment to Article 327. এতিয়া তোমালোকে এটা বস্তু গম পোৱা সাগে 324, 325, Article 326, 5, 6, 327, 328, 329. 1, 2, 3, 4, 5, 6. These 6 articles talks about elections in India. Right? Article 324 এ কি কয়? There is an election commission. There should be an election commission for India. Right? তো এইখিনি articles এ elections ৰ কথা পাতে okay তো হেতু কাৰণে সোয়া আৰ্টিকেল 327 ত এটা বস্তু মেনশন আছে যে পার্লামেন্ট হ্যাজ দা পাওয়ার রিগার্ডিং ইলেকশনস অফ লোক সভা এন্ড স্টেট লেজিসলেটিভ অ্যাসেম্বলিজ গটিকে হেতু কাৰণে এটু আৰ্টিকেল এমেন্ড কৰাটো ইম্পৰ্টেন্ট আছিল amendment to article 327 power of the parliament with respect to elections to legislatures. The bill proposes that election commission will have the authority to postpone assembly elections to align them with Lok Sabha elections. Eketa bostu type hoy golya. ঠিক আছে Lok Sabha election logot align koribole assembly elections postpone koribo paribo boli article 327 ot power dia hoise parliament ok. Next ba election commission ok. In article 327 of the constitution after the words
delimitation of constituencies, the words conduct of simultaneous elections shall be inserted. এটো হুদিব পাৰে যে conduct of simultaneous elections word to কোনখন আৰ্টিকেলত ইনসার্ট করা হয়েছে, it is article 327. এটা নোট মনত রাখিবা, the bill excluded the elections of local bodies and municipalities. কথা না পারে না, do not speak about local bodies and municipalities. এটো yes, the union territories laws amendment bill, UTs বিলাকত যত যিখিনি UTs ত legislatures আছে সেইখিনি UTs ৰ elections simultaneous কৰিবলৈ introduce কৰা হৈছিল. The bill aims to amend section 5 of the Government of UTs Act 1962. Section 5, yaru section 5 of the Government of NCT, National Capital Territory of Delhi Act 1991, and section 17 of Jammu and Kashmir Reorganization Act 2019 to facilitate simultaneous elections with Lok Sabha and state legislative assemblies. ঠিক আছে, UT কোনখিনি UT assembly আছে? Delhi, Puducherry, Jammu and Kashmir. ঠিক আছে, এই তিনটা UTs or elections আমাৰ state legislative assembly আৰু Lok Sabha লগত simultaneous কৰিবলৈ this union territories laws amendment bill introduce কৰা হৈছে. Okay, points to note. If Lok Sabha dissolves early, fresh elections will be held for unexpired term only. However, the new body elected in such cases would not be considered a continuation of the dissolved one. Okay, মানে কি বুঝি পাইছা? আগৰ কন্টিনিউশন নহব, ৰিমেইনিং টাইম কাৰণে হ'ব, জাস্ট জেগাটো ফুলফিল কৰিব, গম পাইছা? জাস্ট ফুলফিল দ্য প্লেচ. এইটো এনেকুৱা নহয় যে আগৰ লোকসভাটো এক্সপায়াৰ হৈ গ'ল কাৰণে মানে আমি সিহঁতৰে কন্টিনিউশন হয়, দেট ইজ নট দ্য কনচেপ্ট হিয়াৰ. ঠিক আছে, ষ্টেট লেজিসলেটিভ এছেম্বলিজ মে হেভ their terms curtailed to match new Lok Sabha election cycle. Okay, এটা বস্তু চাবা তোমালোকে, এই বস্তুটো তোমালোকে চাবা হা, এই বস্তুটো মোক কবা, ন এইটো নহয় ৰবা, এই বস্তুটো প্লিজ টেল মি, মই ইয়াত মেনশ্যন কৰিছো এই বস্তুটো, বাট আই ৱান্ট আনসাৰ্স ফ্ৰম ইউ গাইজ. এই 129th amendment bill কেনেকৈ amend কৰা হ'ব? ৰেটিফিকেশন লাগিব গোটেই বিলটোৰ কাৰণে? আৰ ইউ শিওৰ? সেই বস্তুটো মোক চাই মেলি ক'বা. চ' স্পেচিয়েল মেজৰিটি ইন দ্য পাৰ্লিয়ামেণ্টটো লাগিব, বাট স্পেচিয়েল মেজৰিটি বাই ৰেটিফিকেশ্যন অফ হাফ অফ দ্য ষ্টেটছ লাগিব নে নালাগে এইটো মই সকলোকে সুধিছোঁ. কমেণ্ট ছেকশ্যনত মোক সকলোৱে জনাব যে 129th amendment বিলৰ কাৰণে কাৰণে স্পেচিয়েল মেজৰিটি লাগিব বুলি সকলোৱে গম পাওঁ, কিন্তু স্পেচিয়েল মেজৰিটি উইথ ৰেটিফিকেশ্যন অফ হাফ অফ দ্য ষ্টেটছ লাগিব নে নালাগে? চিয়'ৰ শ্বৰ্ট মোক কমেণ্ট ছেকশ্যনত জনাব. Certification of states. ঠিক আছে, next one, the Union Territories Laws Amendment Bill 2024 seeks to amend the UTs Act to hold simultaneous elections for UTs having legislatures Delhi, Puducherry, Jammu and Kashmir. ঠিক আছে, সেইটো আচ্ছা. এতিয়া ৰামনাথ কোবিন্দ কমিটিয়ে ৰেকমেণ্ড কি কৰিছিলে? ওকে, amendment to the constitution. কেনেকুৱা ধৰণৰ amendments আছিলে? 2 step recommendations introduce a constitutional amendment bill that amends article 83 already বিলটো দিয়া আছে, মিলিছে দুটা ৰেকমেণ্ডেশ্যন আৰু বিলৰ প্ৰপ'জেলছ খিনি, article 172 and adds article 82A. ঠিক আছে, তো এইখিনি ৰেকমেণ্ডেশ্যন বিলৰ প্ৰপ'জেল খিনিৰ লগতো মিলিছে. নেক্সট, ইয়াত কিন্তু মেনশ্যন কৰিছিলে for this amendment states ratification is not required. এইটো আহি গ'ল, this is the main thing.
ওকে ৰামনাথ কোবিন্দ কমিটিয়ে ষ্টেটছৰ ৰেটিফিকেশ্যন নালাগে বুলি ৰেকমেণ্ড কৰিছিলে হেতু কাৰণে মই সুধিছো বিলটোত একচুৱেল বিলটোত এটা কেনেকুৱা ধৰণৰ কে পাস কৰা হ'ব বিলটো যদি পাস কৰা হয় তো হাউ উইল ইট বি পাস স্পেশাল মেজৰিটি ৰেটিফিকেশ্যন অফ ষ্টেটছ লাগে না নালাগে ওকে ইয়াত কিন্তু নালাগে বুলি মেনশন কৰিছে হা ৰামনাথ কোবিন্দ কমিটি মতে মনত ৰাখিবা এটো ঠিক আছে নেক্সট amendment of the constitution amend article 324 and add article 324a amends article 325 to enable a single electoral roll and epic at a single epic বুলি ক'লে voter id আমি যাক ফেমাসলি voter id কওঁ তাৰ একচুয়াল নাম হৈ গ'ল epic electors photo identity card তো এটো কোনটো আৰ্টিকেল এমেন্ড কৰা কথা কৈছিলে 325 তাৰ বিষয়ে আমি পাইছো নে বিলত কিবা এতিয়ালৈকে নাই পোৱা এপিক এমেন্ড কৰা কথা কিয় কৈছিলে ফৰ এসেম্বলি ইলেকশনস ঠিক আছে সৰি পঞ্চায়ত ইলেকশনস লোকেল বডি ইলেকশনস কাৰণে কৈছিলে এটো গম পাইছা কিন্তু লোকেল বডি মেনশন কৰা নাই ন বিলটোত হেকাৰণে আৰ্টিকেল 325 ও মেনশন কৰা নাই মানে ৰেকমেন্ডেশনটো এটো ফলো কৰা নাই বিলটোত নেক্সট এখানে মিলিছে ইস্যু অফ হাং পার্লামেন্ট বা অ্যাসেম্বলি অফ প্রিমেচিওর ডিসলিউশন যদি আগতে ডিসলভ হৈ যায় লেজিসলেটিভ অ্যাসেম্বলি বা পার্লামেন্ট তেতিয়া কি কৰা হ'ব সেম আৰ্টিকেল 83 172 হে বস্তুটো মিলিছে যেটো ৰেকমেন্ড কৰিছিলে আমি ফলো কৰিছে একটে অফ বিলে other recommendations committee recommends to amend the representation of people's act 1951 sections 14 and 15 deal with notification for general election and part 9 comprises sections 147 to 151a deals with by elections to the house of the people and lok sabha and state legislative assemblies ঠিক আছে তো রূপা আন্ডার কি কি এমেন্ড করা কথা কইছে রেকমেন্ড কৰিছিলে section 14 and section 15 তার পিছত part 9 14 15 part 9 ঠিক আছে part 9 ত কি থাকে section 147 to 151a okay 14 और 15 ডিল কৰে জেনারেল ইলেকশন লগত 147 to 151 ডিল কৰে তোমাৰ বাই ইলেকশনছৰ লগত ঠিক আছে these are the recommendations of the Ramnath Kovind committee additional information about the committee's name was Ramnath Kovind committee because the chairman was the former president Ramnath Kovind report contains 18626 pages research work of 191 days it was constituted on 2nd September 2023 report submit korile joa bosor March 2024 ঠিক আছে members of the committee Amit Shah home minister Ghulam Nabi Azad NK Singh Subhash Chandra Kashyap Harish Salve Sanjay Kothari Adhir Ranjan Chaudhary ঠিক আছে হেতু বস্তু মনত ৰাখিবা মেম্বাৰ মনত থোৱাতকে আৰু এটা বস্তু মনত থবা তোমালোকে দ্যাট ইজ স্পেশাল ইনভাইটি কোন আছিল আমাৰ প্ৰেজেন্ট ল মিনিষ্টাৰ ৰাম মেঘৱাল আৰু সেক্ৰেটাৰি কোন আছিল সেক্ৰেটাৰি এনসি আছিল ঠিক আছে নিতেন চন্দ্ৰ সেক্ৰেটাৰি কোন আছিল কমিটিটোৰ এনসি মনত থবা ওকে এনসি ওয়াজ দ্য সেক্ৰেটাৰি অফ দ্য ৰামনাথ কোবিন্দ কমিটি ঠিক আছে হেতু historical background চাই লও elections or Indian elections or India independent hole 15 August 1947 26 January 1950 India became a republic October 1951 or পৰা লৈ February 1952 লৈকে Lok Sabha elections or মানে first Lok Sabha elections চলিছিলে okay then March 1952 legislative assembly elections হৈ গল second ঠিক আছে থার্ড হৈ গল এপ্রিল 1952 ৰাজ্যসভা ইলেকশনস হল দুমাহৰ পাছত এমাহৰ পাছত প্ৰেসিডেন্সিয়েল ইলেকশন হল আৰু সেম মান্থত ভাইস প্ৰেসিডেন্ট ইলেকশনস হল বুজি পালা এটু এৰেঞ্জ কৰিব দিব পাৰে ৰাইট সবচে প্ৰথম ইলেকশন কি হৈছিল সবচে প্ৰথম সোৱা লোকসভা ইলেকশন হল তাৰ পাছত লেজিসলেটিভ অ্যাসেম্বলি ইলেকশন
এতিয়া চোৱা লেজিসলেটিভ এসেম্বলি এমএলএ যেতিয়া আহি গ'ল এমএলএ খিনিয়ে তো ৰাজ্যসভা এমপিক জিকায় ন বুজি পাইছা তো এমএলএ অহাৰ লগে লগে ৰাজ্যসভা এমপিজো আহি গ'ল ঠিক আছে এতিয়া মনত ৰাখা প্ৰেসিডেন্সিয়েল ইলেকশন কাৰণে ইলেক্টৰেল কলেজত কাক দৰকাৰ পৰে ইলেক্টেড এমপিস অফ বোথ লোকসভা ৰাজ্যসভা লোকসভা এমপিস আহি গ'ল ইয়াত ন সৰি yes ৰাজ্যসভা এমপিজো আহি গ'ল তো প্ৰেসিডেন্সিয়েল ইলেকশন ফৰ্ম হৈ গ'ল এমএলএসও আহি গ'ল এমএলএস অলৰেডি আহিলে আৰু এবাৰ প্ৰেসিডেন্সিয়েল ইলেকশনৰ মেকানিজমটো আমি বুজি পাই গ'লো তেতিয়া ভাইস প্ৰেসিডেন্ট ইলেকশনো পাতি দিলো হেতু হ'ল ক্ৰনলজিক্যাল অৰ্ডাৰ ফাৰ্স্ট ইলেকশনস ইণ্ডিয়াত কেনেকৈ হৈছিল ঠিক আছে এটো মনত ৰাখিবা এৰেঞ্জ কৰিব দিব পাৰে এটা বস্তু চাই লওঁ simultaneous elections were successfully conducted in India in 1957 1962 and 1967 তাৰ হেতু টাইমৰ লৈকে ensuring political and administrative stability in 1959 the first desync between central and state government of Kerala state মানে কেৰালা তেতিয়া কমিউনিষ্ট পাৰ্টি আহি গৈছিল প্ৰথমবাৰৰ কাৰণে এখন ষ্টেট বেলেগ হৈ গৈছিল টাইমলাইনটো ইলেকশন টাইমলাইনটো নেক্সট 1967 the last one nation one election 1967 ত কি হৈছিল সোৱা 1967 ৰ আগে আমি ইন্ডিয়াৰ দুজন প্ৰাইম মিনিষ্টাৰ হেৰুৱাইছিল one was Jawaharlal Nehru one was লাল বাহাদুৰ শাস্ত্ৰী ওকে তেওঁ ঢুকুৱা পাছত কি হ'ল কংগ্ৰেছৰ মাজত স্প্লিট হৈ গ'ল এটা কংগ্ৰেছৰ দুটা ফ্যাকশন হৈ গ'ল কংগ্ৰেছ আৰ was led by Indira Gandhi কংগ্ৰেছ O was led by Morarji Desai ঠিক আছে তেতিয়া ব্ৰেক হ'ল তাৰপিছত সিনক্ৰনাইজেশনটো খতম হৈ গ'ল ঠিক আছে তাৰ পাছত এটা লোকসভা আছিল 1971 ৰ পৰা 1975 লৈকে হ'বলগীয়া আছিল বাট ইমাৰ্জেন্সি লাগি গ'ল 1 ইয়াৰ এক্সটেন্ড হৈ গ'ল আকৌ 1 ইয়াৰ এক্সটেন্ড কৰিলে 1977 ৰ ইলেকশনস হৈছিল তাত মোৰাৰজী দেশাই ইণ্ডিয়াৰ প্ৰাইম মিনিষ্টাৰ বনি গ'ল ফাৰ্স্ট নন কংগ্ৰেছ প্ৰাইম মিনিষ্টাৰ আছিল তেখেত তাৰ পিছত 1978 ত 44th এমেন্ডমেন্ট এক্ট পাছ কৰিছিল 48 ত আকৌ মেজৰিটি হেৰাই দিলে 48 49 ত ওকে দেন আই থিংক ভিপি সিং গভৰ্ণমেণ্ট আহিছিল তাৰ পাছত আকৌ ইন্দিৰা গান্ধী গভৰ্ণমেণ্ট আহিলে ইন্দিৰা গান্ধী গভৰ্ণমেণ্ট আকৌ 5 ইয়াৰ টাৰ্ম কমপ্লিট কৰিব নোৱাৰিলে বিকজ 1984 ত ইন্দিৰা গান্ধী was assassinated then 1985 ত প্ৰেসিডেন্ট অফ ইণ্ডিয়া জ্ঞানী জেল সিং আছিল তেতিয়া প্ৰেসিডেন্ট অফ ইণ্ডিয়া তেওঁ কি কৰিলে তেওঁ ৰাজীৱ গান্ধীক প্ৰাইম মিনিষ্টাৰ এপইণ্ট কৰি দিলে ঠিক আছে তাৰ পাছত আমি দেখিবলৈ পাওঁ পিভি নৰসিম্হা ৰাও গভৰ্ণমেণ্ট আহিলে 1991 ত পিভি নৰসিম্হা ৰাও গভৰ্ণমেণ্টে 5 ইয়াৰ্স কমপ্লিট কৰিলে আকৌ আমি ব্ৰেক দেখিব পাইছিলো মাজে মাজে অটল বিহাৰী বাজপেয়ী গভৰ্ণমেণ্ট দেন আহি গ'ল তোমাৰ দেৱগৌড়া গভৰ্ণমেণ্ট ঠিক আছে আইকে গুজৰাল গভৰ্ণমেণ্ট আকৌ কি কয় অটল বিহাৰী বাজপেয়ী গভৰ্ণমেণ্ট আহিব ঠিক আছে তেওঁ পাছতে গৈ আহিব তোমাৰ মনমোহন সিং গভৰ্ণমেণ্ট যোনে 5 ইয়াৰ টাৰ্ম কমপ্লিট কৰে আকৌ ঠিক আছে চোৱা এই ইমানখিনি ইনষ্টেবিলিটি কিয় হৈ আছিল বিকজ সেইখিনি টাইম কি আছিল কোলিশন ইয়াৰ্স বুলি কয় ইণ্ডিয়ান পলিটিক্সৰ গম পাইছা তাত এটা কনসেপ্ট আমি চাব লাগিব দ্যাট ইজ পঢ়িছানে ইয়াৰ বিষয়ে আয়াৰাম গায়াৰাম পলিটিক্স ডিফেক্ট কৰি দিয়ে যে ৰাতি ভিতৰতে পইচা খুৱাই দিয়ে এইটো পাৰ্টিয়ে এমএলএছ বা এমপিএছ খিনিয়ে পাৰ্টি চেঞ্জ কৰি লয় হেতুকে আয়াৰাম গায়াৰাম পলিটিক্স নাম দিয়া হৈছে ন তো হেতু প্ৰিভেন্ট কৰিবলৈ এন্টি ডিফেকশন ল ইন্ট্ৰোডিউস কৰা হৈছিল কেতিয়া ইন্ট্ৰোডিউস কৰা হৈছিল 1988 ত 61st এমেন্ডমেন্ট এক্ট 10th শিডিউল ঠিক আছে তাৰ পাছতো চোৱা 1988 তো এন্টি ডিফেকশন ল অহা পাছতো তুমি চাবা 1990s তো ইমানখিনি ইনষ্টেবল গভৰ্ণমেণ্টছ কিয় আছিল বিকজ তেতিয়া এটা ক্লজ আছিল যে 1/3 ক্লজ এটা আছিল মনত পৰিছে না 1/3 ক্লজ এন্টি ডিফেকশন লত যে 1/3 পাৰ্টি মেম্বাৰ্স যদি পাৰ্টি চেঞ্জ কৰি লয় তেতিয়া একো নহয় ডিফেকশন বুলি কনসিডাৰ কৰা নহব তাতকে বেছি কৰিলে ডিফেকশন কনসিডাৰ কৰা হ'ব 2003 ত এই বস্তুটো ইনক্ৰিজ কৰি দিলে আৰু হেতু ইনক্ৰিজ কৰা পাছতে আজি দিনত আমি ষ্টেবিলিটি দেখিবলৈ পাওঁ আমাৰ পলিটিক্যাল পাৰ্টিছৰ ভিতৰত গম পাইছা হেতু এন্টি ডিফেকশন ল আছে ওকে ৰাজ্যসভা এটো এক্সট্ৰা ফ্যাক্টস দিছিলো মই
in 1952 had 216 seats. Assam had 6 seats in Rajya Sabha in 1952 and 12 seats in Lok Sabha in 1952. Assam Legislative Assembly had 108 seats in 1952. Article 324, important, monot rakhiba, that is Election Commission of India came into force on 26 November 1949. Election Commission of India 26 January dina enforce howa nasile, 26 November dina enforce kora hoisile Election Commission. Etu eta hidden okman message hoy jetu generally students e ignore kore, etu karone moi add kori dilu ya. Thik ase. Next, the office of the Election Commission was already set up on 25th February 1950. The Election Commission, the first Election Commissioner, jar naam asile Sukumar Sen, he took charge on 21st March 1950. 21st March 1950 par teo in charge mane office ot bohisile Sukumar Sen. Thik ase. Ekhini information dibo bisarisilu regarding the one nation one election bill. Hobo clear ase. Next topic hoy gol no confidence motion passed against the vice president. Recently the opposition parties have decided to submit a notice under article 67B to move a motion of no confidence against the vice president Jagdeep Dhankar, who also serves as the chairman of Rajya Sabha. This is the first time in Rajya Sabha's history that a motion has been initiated for the removal of a sitting vice president of chairman. Prothom bar hoy, hetu kane news ot asile, hetu kane vice president ebar kane important hoy. Thik ase. Opposition leader claimed that Vice President Jagdeep Dhankar has conducted the proceedings of Rajya Sabha in an extremely partisan manner, showing prejudice for government policies. Hetu homoy news ulaisile to. Opposition party khinie koi asile to. Ami articles sailo, articles related to vice president. Articles 63 pora 71 loike part 5 ot kar logot deal kore vice president logot deal kore. 63 e koy article 63 ki boli koy there should be a vice president of India. Okay, 64 e ki boli koy 64 e koy vice president is the chairman of Rajya Sabha. Thik ase. 65 e ki boli koy jodi president na thake he uporle jabo pare ya uporle jabo pare he can function as the he or she can function as the president of India. 65 e koy. Thik ase. 66 e ki boli koy how election keneke hoy vice president or election keneke hoy. Thik ase. 67 e koy election hole kiman homoy loke thakibo, what is the tenure. 67 e koy. Thik ase. Yar loke monot thakile 67 loke 67 loke monot thoi diba, etu diagram loi monot thoi diba. Vice president thakibo 63 e koy. 64 e ki boli koy ex officio chairman. 65 e koy president thakile president jagat function go paribo. 66 e ki boli koy election keneke hoy vice president or. 67 e koy tenure to ki hoy, a term to ki hoy. Thik ase. 68 e ki boli koy 68 e koy time of holding elections to fill vacancy in the office of vice president and the term of office of president elected to fill casual vacancy. Mane jodi vice president office khali hoi jay teta vacancy kiman homoyot fulfill kora hobo. Thik ase. Next article 69 oath and affirmation. Article 70 discharge of president's function. Ako discharge of president function ahi gol. 71 matters related to connected with the election of vice president. Okay, so 71 loke vice president election or articles ase. Eta note sai loa constitution or vice president removal karone kuno dhornor eku provision dia nai kintu. Okay, he bostu mon rakhiba, ekane impeachment or kotha ami eku napato. Next term. Vice president can hold office till 5 years, can resign at any time by addressing resignation to the president of India.
a formal impeachment is not required. Not required. He or she can be removed by a resolution passed by a majority of the then members of Rajya Sabha and agreed upon by the Lok Sabha. Motion jodi pass koribologia hoy removal karone okol Rajya Sabha re pass hobo prothom Lok Sabha passot jabo. Thik ase? Kintu soa eta bostu Rajya Sabha pass keneke hobo? With effective majority. What is effective majority? Majority of the then members. ঠিক আছে suppose মই কৈছো upper house ত suppose for example কোৱা 240 seats আছে seats 240 আছে কিন্তু present কেজন আছে 200 টা okay তো আমাক majority কিমান লাগে we need majority of 100 plus 1 that is 101 এটো হৈ যাব effective majority বুজি পাইছা যেটা মেম্বাৰ প্ৰেজেন্ট আছে হিহঁতৰ হাফ প্লাস 1 51% 51% majority আহি গল that is effective majority এই কনসেপ্টটো বুজিবা ঠিক আছে স্পেশালও নহয় সিম্পলও নহয় effective majority কম পাইছা নেক্সট লোকসভাত simple majority আৰু এটা বস্তু চোৱা prior 14 days notice দিব লাগিব কিন্তু ভাইস প্ৰেসিডেন্টক removal মানে motion to introduce kora age Article 92 states that the chairman or the deputy chairman cannot preside over while a resolution for the removal from the office is under consideration. Preside koribo nware. Okay, cannot preside the meeting. Jitu meeting ot vice president or removal or kotha pata. Hetwe. Tim bujai disu effective majority ki hoy. Pohilo pariba. Election mention kora ase article 66 ot acha election keneke hoy gom pone indirect election hoy method to ki hoy proportional representation by means of single transferable vote and by secret ballot acha president or electoral college aru vice president electoral college or difference to ki hoy gom pone president or electoral college aru vice president electoral college or difference to ki hoy থাকিব yes so elected by an electoral college consisting of both members of the House of Parliament okay vice president electoral college is different from presidents in the following ways দুটা হৈ গল consist of both elected and nominated members in the college but presidential election or elected members okol thakibo nominated members na thake next hoy gol vice president or electoral college or MLAs na thake kintu president or MLAs thakibo elected MLAs thakibo thik ase he duta major difference hoy president aru vice president or electoral college or bhitor bhalke monot rakhiba original constitution provided that the vice president would be elected by a joint sitting গম পাইছলা নে অৰিজিনাল কনস্টিটিউশনৰ মতে কোৱা হৈছিল যে ভাইস প্ৰেসিডেন্ট ইলেকশন জয়েন্ট সিটিংত হ'ব জয়েন্ট সিটিং প্ৰভিজনটো কোপা লোৱা হৈছে অষ্ট্ৰেলিয়ান কনস্টিটিউশন তো জয়েন্ট সিটিংৰ মানে এটা পাৰ্টি ভাইস প্ৰেসিডেন্ট ইলেকশন পাতা হ'ব ঠিক আছে but this process was removed by the 11th amendment act 1961 ঠিক আছে all doubts and disputes regarding election of vice president are inquired and decided by the Supreme Court of India ঠিক আছে এখানে important facts আসলে powers ex officio chairman of Rajya Sabha আমি গম পাও acts as president হিসাবে কেতিয়া ফাংশন কৰে যেতিয়া only when a vacancy occurs in the office of the president due to resignation impeachment death or otherwise he or she can act as the president only for a term of maximum 6 months within which a new president has to be elected kintu jodi eta bostu soa jodi president or term hek hobole hoise tetia kintu vice president hobo nware kintu president or term jodi hek hobologia hoy ase term hek hoa age elections party hek koribo lage hetu niyom ase kintu jodi hothat hoy jay hothat emergency condition
ঢুকাই গ'ল, ৰিজাইন কৰিলে, ইম্পিচ হৈ গ'ল, তেতিয়া 6 মাহৰ কাৰণে ভাইচ প্ৰেচিডেণ্ট কেন এক্ট এজ প্ৰেচিডেণ্ট। ঠিক আছে, সেইটো মনত ৰাখিবা। ভেকেঞ্চি ইন দ্য অফিচ, অফিচ ভেকেণ্ট কেনেকৈ হ'ব পাৰে? এক্সপাইৰি অফ দ্য টাৰ্ম, 5 বছৰ কমপ্লিট হৈ গ'ল, ৰেজিগনেশ্যন, ৰিমুভেল, ডেথ, আদাৰৱাইজ, এক্সাম্পল ডিছকুৱালিফিকেশ্যন। এই যেতিয়া মই ক'লোঁ, আচ্ছা এটা ইম্পৰ্টেণ্ট বস্তু চাই লোৱা ইয়াত, ভেৰি ইম্পৰ্টেণ্ট। ইন কেছ অফ ডেথ, ৰেজিগনেশ্যন, ৰিমুভেল অৰ আদাৰৱাইজ, ইলেকশ্যনছ মাষ্ট বি হেল্ড এজ soon as possible. Okay, suppose প্ৰেচিডেণ্টৰ টাৰ্ম আছিলে 2025 পৰা 2030 লৈকে। ঠিক আছে, প্ৰেচিডেণ্ট 2 বছৰ থাকিলে, 2 বছৰ থকাৰ পিছত প্ৰেচিডেণ্ট ঢুকাই গ'ল, ভাইচ প্ৰেচিডেণ্ট। ঠিক আছে, ভাইচ প্ৰেচিডেণ্ট ঢুকাই গ'ল। অ'কে, তাৰপিছত ভাইচ প্ৰেচিডেণ্টৰ কাৰণে আকৌ ইলেকশ্যন পতা হ'ব, নতুন ভাইচ প্ৰেচিডেণ্ট আহিব ইণ্ডিয়াত 2027-ত। তো তেওঁ কিমান বছৰলৈকে থাকিব? 30 লৈকে থাকিব নে ফুল 5 years কমপ্লিট কৰিব? সাপোজ মই কৈছো ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ ইলেকশ্যন হৈ গ'ল 2025-ত, 5 year টাৰ্ম হয়, 30 লৈকে হ'বলগীয়া আছিলে, কিন্তু 2 বছৰ পিছত ভাইচ প্ৰেচিডেণ্ট ঢুকাই গ'ল, অফিচ খালী হৈ গ'ল, ইলেকশ্যন পাতিবলগীয়া হ'ল, নতুন ভাইচ প্ৰেচিডেণ্ট আহি গ'ল 2027-ত। তো এতিয়া নতুন ভাইচ প্ৰেচিডেণ্টজন 2030 আগৰ ভাইচ প্ৰেচিডেণ্টৰ টাৰ্মত থাকিব নে ফুল 5 year লৈকে থাকিব? ফুল 5 year থাকিব। ঠিক আছে, চোৱা, and the new vice president holds office for a full term of 5 years. Possible question since one nation one election is in news. Vice president লগত mix কৰিও question দিব পাৰে। বুজি পাইছা? বুজি পাইছা? বুজি পাইছা? ঠিক আছে। কেইটামান ইম্পৰ্টেণ্ট পইণ্ট চাই লওঁ। ইণ্ডিয়ান ভাইচ প্ৰেচিডেণ্ট ইজ বেছড অন দ্য লাইনছ অফ আমেৰিকান ভাইচ প্ৰেচিডেণ্ট। আমি গম পাওঁ সকলোৱে, বড়ো ক'ৰ পৰা কৰা হৈছে? আমেৰিকান ভাইচ প্ৰেচিডেণ্টৰ পৰা। নেক্সট, ডক্টৰ এছ ৰাধাকৃষ্ণন, ডক্টৰ হামিদ আনচাৰী were the only presidents elected back to back. Only vice presidents হ'ব এইটো, only vice presidents elected back to back. ৰাধাকৃষ্ণন দুবাৰ তেওঁ ভাইচ প্ৰেচিডেণ্ট হৈছে, তাৰপিছত হামিদ আনচাৰী দুবাৰ বেক টু বেক ভাইচ প্ৰেচিডেণ্ট হৈছে। নেক্সট, ডক্টৰ এছ ৰাধাকৃষ্ণন, এম হিতিয়াদুল্লাহ and Shankar Dayal Sharma were the only vice presidents to be appointed unopposed. ঠিক আছে, তেওঁলোকক এগেইনষ্টত কোনো অপজিশ্যন হোৱা নাছিলে, আনঅপ'জড জিকিছিলে। কোন কোন জিকিছিলে? ৰাধাকৃষ্ণন, দেন এম হিতিয়াদুল্লাহ, নেক্সট হৈ গ'ল এছ ডি শৰ্মা। ঠিক আছে, এইটো সুধিব পাৰে, আনঅপ'জড কোন কোন জিকিলে এতিয়ালৈকে, হিষ্ট্ৰী সুধিব পাৰে। কৃষ্ণকান্ত was the first vice president to die in office. অফিচত ঢুকুৱা কোনোবা আছেনে ইণ্ডিয়াত? Yes, কৃষ্ণকান্ত। Jagdeep Dhankar is the 14th vice president of India. He previously served as the governor of West Bengal. ঠিক আছে, প্ৰেজেণ্ট ভাইচ প্ৰেচিডেণ্টৰ আগৰ পদটো কি আছিলে সুধিব পাৰে, তেওঁ ৱেষ্ট বেংগলৰ গভৰ্ণৰ আছিলে। ঠিক আছে, আউট অফ 14 vice presidents till now, 6 of them went on to become presidents. প্ৰেচিডেণ্ট হিচাপে ফাংচন কৰিছে। মাৰ্গাৰেট আলভা was the runners up against Jagdeep Dhankar. Jagdeep Dhankar এগেইনষ্টত কম্পিটিশ্যনৰ লাষ্টত কোন থাকি গ'ল? মাৰ্গাৰেট আলভা থাকি গৈছিলে। দৰকাৰ নাই, এডিশ্যনেল ইনফৰমেশ্যন দি দিছোঁ। ঠিক আছে, আচ্ছা আৰু এটা বস্তু চাবা, জগদীপ ধনকৰ আৰু ফৰ্মাৰ ভাইচ প্ৰেচিডেণ্ট ভেংকায়া নাইডু, তেওঁলোক দুজন ভাইচ প্ৰেচিডেণ্ট হৈছে যিসকল ইণ্ডিপেণ্ডেঞ্চৰ পাছত জন্ম হৈছে। বাকী যিমান ভাইচ প্ৰেচিডেণ্ট আছিলে সব ভাইচ প্ৰেচিডেণ্ট ইণ্ডিপেণ্ডেঞ্চৰ আগতে জন্ম। অ'কে, হৈ গ'ল, পলিটি কমপ্লিট। ঠিক আছে, দুটা মেইন টপিক আছিলে। চ' আৰু এটা টপিক ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে, আমি নৱেম্বৰ কাৰেণ্ট এফেয়াৰ্ছত ডিছকাছ কৰিম, দেট ইজ প্লেচেছ অফ ৱৰ্শ্বিপ এক্ট 1991. অ'কে, উইল ডিছকাছ দেট টপিক ইন নৱেম্বৰছ কাৰেণ্ট এফেয়াৰ। অ'কে, ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ কি কি আছে চাই লওঁ। য়েছ, ইণ্ডিয়া কুৱেইট ৰিলেশ্যনছ ৰিচেণ্টলি, মানে ডিচেম্বৰ মাহৰ কাৰেণ্ট এফেয়াৰৰ কাৰণে ৰিচেণ্টলি দিছোঁ। দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ভিজিটেড কুৱেইট, মেকিং দ্য ফাৰ্ষ্ট ট্ৰিপ বাই এন ইণ্ডিয়ান PM in 43 years. Okay, I think 1981 লাষ্ট যোৱা নেকি, ইন্দিৰা গান্ধী লাষ্ট যোৱা চাগে কুৱেইটলৈ। আউটকামছ কি কি আছিলে? ইণ্ডিয়ান PM received
Kuwait's highest award, the Order of Mubarak al-Kabir. Mubarak al-Kabir কাৰ হয়? কুৱেইটৰ হয়। Next, International Solar Alliance. Kuwait joined ISA for Sustainable Energy Cooperation. Asian Cooperation Dialogue. এইটো নালাগে প্ৰিলিমছৰ কাৰণে। এইখিনি চাই ল'বা হা তোমালোকে। PM মোদীয়ে কি কি এৱাৰ্ড পাইছে যোৱা বছৰ আৰু এই বছৰ। আমি ৰিসেন্টলি পাতিলো এতিয়া আল কবিৰ কুৱেইট। বাৰ্বাডছ কান্ট্ৰি হয়। অৰ্ডাৰ অফ এক্সিলেন্স গুয়ানা। ডমিনিকা ৰিপাব্লিক আমি গম পাওঁ। গ্ৰেণ্ড কমাণ্ডাৰ অফ অৰ্ডাৰ অফ নাইজেৰিয়া। সেন্ট এন্ড্ৰু দ্য এপষ্টল ৰাছিয়া। ড্ৰুক গ্যালপো ভূটান। এই বছৰ কি পালে? ষ্টাৰ এণ্ড কি অফ ইণ্ডিয়ান অ'চিয়ান মৰিচাছ। মিত্ৰা বিভূষণ ৰিচেণ্টলি পাইছে শ্ৰীলংকাৰ পৰা। ঠিক আছে, মনত ৰাখিবা। প্ৰিলিমছৰ কাৰণে কি কি চাব লাগিব? UPSC APSC দুইটাৰে। দ্যাট ইজ GCC। হোৱাট ইজ GCC? Gulf Cooperation Council. The Gulf Cooperation Council is a regional political and economic alliance established in 1981 in Riyadh, Saudi Arabia. Member countries কোনখিনি হয়? 6 Arab states: Bahrain, Kuwait, Oman, Qatar, Saudi Arabia and the UAE. Okay? এটা বস্তু মনত ৰাখিবা তোমালোকে, ভেৰি ইম্পৰ্টেণ্ট। গালফ কাণ্ট্ৰি বুলি ক'লে কোনটো জেগা হয়? এই পাৰ্চিয়ান গালফৰ লগত লাগি থকা কাণ্ট্ৰিখিনিয়ে হৈছে গালফ কাণ্ট্ৰি, কিন্তু গোটেইখিনি গালফ কাণ্ট্ৰি GCC পাৰ্ট নহয়। Can you tell me which country is not a part of GCC? Which country is not a part of GCC? Which country is not a part of GCC? Iraq. Iraq is not a part of GCC. Hey বস্তুটো মনত ৰাখিবা ভালকে। ওকে, ঠিক আছে। কিন্তু ইৰাক চোৱা, ইৰাক গালফ কাণ্ট্ৰি হয়, কিন্তু ইৰাক ইজ এ গালফ কাণ্ট্ৰি বাট নট এ পাৰ্ট অফ GCC। সেইটো মনত থলে হৈ যাব। ঠিক আছে। ক্যাপিটেলসও জানাই, ওমান ক্যাপিটেল মাস্কাট, UAE আবু ধাবি, কাতার দোহা, বাহৰেইন মানামা, কুৱেইট সিটি। এইখিনি আছিলে আমাৰ ইয়েস সাউদি আৰেবিয়া ৰিয়াদ। ওকে, জিওগ্ৰাফি চাই লওঁ। এইটো ষ্টেটটোৰ নাম কি হয়? Strait of Hormuz. Okay, Gulf of Aden, ঠিক আছে, Gulf of Oman. Okay, এটা Persian Gulf. Fine. এইটো যেটো মই ক'লো এতিয়া, Iraq is not a part of GCC. কেইটামান এডিশনাল ইনফৰমেশন মই জাস্ট দি দিছো, তোমালোকে লিখি ল'ব পাৰা। Okay, you guys can write it down. বা যিসকলে ভিডিঅ' চাইছা পজ কৰি বা পজ কৰি নহয়, তোমালোকে লিখি থৈ দিব পাৰা। GCC কেনেকুৱা হয়, কেনেকুৱা বডি হয়? ইট ইজ এ পলিটিকেল এণ্ড ইকনমিক বডি। Political and economic body. First, next কব পাৰা annual summit হয়, that means every year summit হয়, annual summit টা পাতা হয় GCC। next, structure বুলি ক'লে কেনেকুৱা হয় structure টো GCC? structure হৈ গ'ল তিনটা পাৰ্টত ভাগ হৈ আছে। Supreme Council, highest authority, এটা সুপ্রিম কাউন্সিল, এটা মিনিস্টেরিয়াল কাউন্সিল। সুপ্রিম মিনিস্টেরিয়াল এটা হৈ গ'ল যেনেকে সেক্রেটারিয়েট। ওকে, সুপ্রিম কাউন্সিলৰ মিটিং এভরি ইয়ার হয়। Very important,
মিনিষ্টাৰিয়েল কাউন্সিলৰ মিটিং এভৰি 3 মান্থছত হয়, এভৰি 3 মান্থছত মিটিং হয় মিনিষ্টাৰিয়েল কাউন্সিলৰ জিচিচিৰ। ওকে, সেক্ৰেটাৰিয়েটৰ হেডকোৱাৰ্টাৰ্ছ হৈ গ'ল ৰিয়াদ, সেক্ৰেটাৰিয়েটৰ হেডকোৱাৰ্টাৰ্ছ হৈ গ'ল ৰিয়াদ, সাউদি আৰেবিয়া। এই বস্তুটো মনত ৰাখিবা, জিচিচি ষ্ট্ৰাকচাৰটো মনত ৰাখিবা। সুপ্ৰিম কাউন্সিল, মিনিষ্টাৰিয়েল কাউন্সিল, সেক্ৰেটাৰিয়েট। ঠিক আছে। কুৱেইটৰ অৰ্থটো কি হৈছে? কুৱেইটৰ অৰ্থটো হৈছে ফৰ্ট্ৰেছ বিল্ট নিয়াৰ ৱাটাৰ। বৰ্ডাৰ বুলি ক'লে দুটা কাণ্ট্ৰিৰ বৰ্ডাৰ শ্বেয়াৰ কৰে, ইৰাক এণ্ড চাউদি। ইৰাক আৰু চাউদিৰ বৰ্ডাৰ শ্বেয়াৰ কৰে। এণ্ড ওৱান্স আপন এ টাইম, বহুত আগত, ইৰাক আৰু কুৱেইট ৱেৰ এ পাৰ্ট অফ মেচোপটামিয়া। ঠিক আছে। মেইনলি কেইটা আইলেণ্ড আছে? ইট হেজ 10 islands. Kuwait has 10 islands also. Some important are Warbah and Bubiyan. Bubiyan and Warbah are important islands of Kuwait. It shares maritime borders with Iran. Shares maritime borders with Iran. যদি পার্সিয়ান গালফৰ কথা পাতো, পার্সিয়ান গালফ, Keshem Island is the largest island of Persian Gulf. ঠিক আছে, এইখিনি আছে এডিশনাল ইনফরমেশন, তোমালোকে মনত থব পাৰা। নেক্সট, ফেৱা ডায়লগ। ৰিচেণ্টলি নেপাল এণ্ড চাইনা লঞ্চ দ্য ফেৱা ডায়লগ সিৰিজ। জাষ্ট সুধিব পাৰে ফেৱা জেগাটো ক'ত লোকেট হৈ আছে। তো ফেৱা কি হয়? ফেৱা এটা লেক হয়, ফেমাছ লেক লোকেটেড ইন পোখৰা ভেলি অফ নেপাল। ফেৱা লেক ক'ত আছে? প্লেচেছ ইন নিউজত সুধিব পাৰে। তো ইট ইজ ইন নেপাল। বাছ মনত থৈ দিলে হৈ যাব। ঠিক আছে। নেক্সট, Indian Chemical Council wins the Organization of Prohibition of Chemical Weapons Award. মনত ৰাখিবা, OPCW হেগ award কোনে পাইছে? আমাৰ ইণ্ডিয়াৰ ইণ্ডিয়ান কেমিকেল কাউন্সিল ICC এ পাইছে। ঠিক আছে, জাষ্ট মনত থৈ দিয়া, একদম 1 লাইন কুৱেশ্যন দিব পাৰে। দুবাৰ আহি গ'ল। জিঅ'গ্ৰাফি, এনভাইৰনমেণ্ট এণ্ড ইক'লজি। Yes. 18th India State of Forest Report. কোনে লঞ্চ কৰিছে? জংগলৰ ৰিপৰ্ট, মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ ৰিলিজ দ্য ইণ্ডিয়ান ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট, পাব্লিছড এভৰি 2 years. অ'কে, আচ্ছা, মেক্সিমাম ফৰেষ্ট এণ্ড ট্ৰি এৰিয়া ইনক্ৰিজ ক'ত হৈছে? ছত্তীশগড়ত ইনক্ৰিজ হৈছে পাৰ্চেণ্টেজ ৱাইজ। নেক্সট উত্তৰ প্ৰদেশ, নেক্সট ওডিশা এণ্ড দেন ঝাৰখণ্ড। ঠিক আছে, ছত্তীশগড়, ইউপি, ওডিশা, ৰাজস্থান। মেক্সিমাম ইনক্ৰিজ অনলি ফৰেষ্ট কভাৰ। ফৰেষ্ট কভাৰ বাঢ়িছে ক'ত? মিজোৰামত বাঢ়িছে, ফল'ড বাই গুজৰাট এণ্ড ওডিশা। লাৰ্জেষ্ট ডিক্ৰিজ ক'ত হৈছে ৰিপৰ্টৰ মতে? মধ্যপ্ৰদেশত ডিক্ৰিজ হৈছে। এইটো দিব পাৰে কিন্তু। অ'কে, মধ্যপ্ৰদেশত ইণ্ডিয়াৰ লাৰ্জেষ্ট ফৰেষ্ট কভাৰ আছে, বাট এই ৰিপৰ্টৰ মতে তাত ফৰেষ্ট কভাৰ ডিক্ৰিজ হৈছে। অ'কে, ফল'ড বাই কৰ্ণাটকা, লাডাখ, নাগালেণ্ড। নাগালেণ্ডটো ডিক্ৰিজ হৈছে। অ'কে, বাকী এইটো জাষ্ট ডাটা হয়, ডাটা তোমালোকে চাই ল'বা। য়েছ, ডাটা চাই ল'লে হ'ব তোমালোকে। নেক্সট হৈ গ'ল চেম্পিয়নছ অফ আৰ্থ এৱাৰ্ড 2024। নিউজত কিয় আছিলে? বিকজ ইণ্ডিয়ান একলজিষ্ট মাধৱ গাডগিল কি পাইছে?
চেম্পিয়নছ অফ আৰ্থ এৱাৰ্ড পাইছে 2024 আচ্ছা চেম্পিয়নছ অফ আৰ্থ এৱাৰ্ড চাৰিটা ক্যাটেগৰীত দিয়া হয় ঠিক আছে এটা হৈ গল পলিসি লিডাৰশিপ ইনস্পিৰেশন এণ্ড অ্যাকশন সায়েন্স এণ্ড ইনোভেশন এন্টাৰপ্ৰেনিউৰ ভিজন চাৰিটা ক্যাটেগৰী ঠিক আছে এতিয়া চোৱা মাধৱ গাডগিলে কিহৰ কাৰণে পাইছে লাইফ টাইম এচিভমেন্ট কিহৰ কাৰণে মাধৱ গাডগিল ওয়েস্টাৰ্ণ ঘাটছত কনজাৰভেশনৰ কাৰণে তেওঁ লগে লগে কোনে পাইছে সোনিয়া গুৱাজা যারা ব্রাজিল কিহৰ কাৰণে পাইছে পলিসি লিডাৰশিপ কাৰণে পাইছে এডভোকেটিং ইন্ডিজিনিয়াস ৰাইটস এণ্ড কম্বেটিং ডিফৰেষ্টেশন ঠিক আছে কেনেকৈ মনত থবা এইটো সোনিয়াই কি কৰে সোনিয়াই চোৱা কান্ট্ৰি কেনেকৈ মনত থবা আৰ এ নামতো আৰ এ ব্রাজিল কান্ট্রিটো আৰ এ আছে তেনেকৈ মনত থব পাৰা ওকে সোনিয়াই কি কৰে সোনিয়াই ইন্ডিজিনিয়াস ৰাইটস প্ৰটেক্ট কৰে ওকে এমি বাউলাৰ্স এণ্ড গেব্ৰিয়েল পন দুজনে কি কৰে দুজনীয়ে ইনস্পায়াৰ কৰে ক'ৰ পৰা এজনী ইউএছএ পৰা এজনী ৰোমানিয়াৰ পৰা ওকে এমিয়ে কি কৰিছে এমিয়ে ক্লামথ ৰিভাৰ ইকোসিস্টেমক প্ৰটেক্ট কৰিছে ক্লামথ ওকে এমিয়ে কি কৰে এমিয়ে ইনস্পায়াৰ কৰি নিজৰ নামটো ক্লেম কৰে তেনেকৈ মনত থবা ক্লেম কৰে ক্লামথ এইটো দিব পাৰে কিহৰ কাৰণে পাইছে ওকে গেব্ৰিয়েল পনে কি কৰে গেব্ৰিয়েল পনে ইউৰোপৰ ফৰেষ্ট প্ৰটেক্ট কৰিছে কাৰ্পাথিয়ানছ কেনেকৈ মনত থবা এইটো গেব্ৰিয়েল পনে ইনস্পায়াৰ কেনেকৈ কৰে কাৰ্পাথিয়ানছ প্ৰটেক্ট কৰি ইউৰোপৰ কাৰ্পাথিয়ানছ প্ৰটেক্ট কৰি কৰে হোৱাট ইজ কেনেকৈ মনত থবা এইটো কিবা নিমনিক ভাবিছানে জিপি কাৰ জিপসি কাৰ মনত থব পাৰা তেনেকৈ জিপি কাৰ কাৰ্পেথিয়ানছ জিপি কাৰ তেনেকৈ মনত থব পাৰা জিপসি কাৰ এনেকৈ মিলাই মনত থব পাৰা লুকি নামটো চাইনিজ নাম নিচিনা লাগিছে চাইনা সায়েন্সৰ কাৰণে সায়েন্সৰ বহুত উন্নতি কৰিছে চাইনা এতিয়া এগেইন ডেজাৰ্টিফিকেশ্যন ৰিভাৰ্ছ কৰিবলৈ গোবি ডেজাৰ্ট আছে ন তাত তেনেকৈ সেকেন্ড ইজিপ্ট এন্টাৰপ্ৰেনিউৰ প্ৰমোটিং সাষ্টেইনেবল এগ্ৰিকালচাৰ এণ্ড ট্ৰান্সফৰ্মিং ডেজাৰ্ট ইনটু ফাৰ্মছ তেনেকৈ ঠিক আছে এইখিনি হৈ গ'ল তোমাৰ চেম্পিয়নছ অফ আৰ্থ এৱাৰ্ড আচ্ছা অসম পৰা কোন আছিলে যোনে চেম্পিয়নছ অফ আৰ্থ এৱাৰ্ড পাইছিলে 3 বছৰ আগত ইয়েছ পূৰ্ণিমা দেৱী বৰ্মন এই বছৰ পূৰ্ণিমা দেৱী বৰ্মনে এটা এৱাৰ্ড পাইছে বা এটা নাম আহিছে পূৰ্ণিমা দেৱী বৰ্মন কি আহিছে এই বছৰ উইটলি গ'ল লাষ্ট ইয়াৰ 2024 এই বছৰ কিহৰ নাম আহিছে পূৰ্ণিমা দেৱী বৰ্মনৰ এৱাৰ্ড নহয় নাম মেনশ্যন কৰা হৈছে টাইমছ মেগাজিনত উইমেন অফ দ্য ইয়াৰ ভিতৰত পূৰ্ণিমা দেৱী বৰ্মনকো মেনশ্যন কৰা হৈছে হোৱাট ইজ দ্য নেম অফ দ্য NGO উইথ উইচ পূৰ্ণিমা দেৱী বৰ্মন ৱৰ্কছ আৰণ্য আচ্ছা হোৱাট ইজ দ্য status IUCN status of Hargila are you sure কি হয় হাৰগিলাৰ হেতু চাই কবা মোক কমেন্ট সেকশনত মোক জনাব ঠিক আছে what is the IUCN status of Hargila okay next কেতিয়া এস্টাবলিশ কৰা হৈছিল এইটো চোৱা এস্টাবলিশ কৰা হৈছিল 2005 ত আৰু কেটা ক্যাটাগৰী দিয়া হয় given in 4 ক্যাটাগৰী যিখিনি মই অলৰেডি দেখালো তোমালোকক ঠিক আছে
Okay. Kilauea volcano. Recently, Kilauea volcano erupted on Hawaii's Big Island. It is among the world's most active volcanoes. ঠিক আছে? Hawaii Island কাৰ part হয়? USA part হয়. Just নামটো মনত ৰাখিবা, match the following দিব পাৰে. Okay? KH, right? Kilauea volcano, Hawaii, KH. এনেকৈ মনত থৈ দিবা. Science and technology. Axiom mission. Recently, ইছৰোৱে এনাউন্স কৰিছিলে যে দুজন ইণ্ডিয়ান এষ্ট্ৰনট সিলেক্ট হৈছে Axiom 4 মিশন কাৰণে. Axiom 4 কি হয়? এটা প্ৰাইভেট কোম্পানী হয়. ঠিক আছে? সো Axiom 4 মিশনত কোন কোন যাব জাস্ট হেতু চাই লও আমি. Axiom 4 is sending a private space flight to ISS, International Space Station, using the SpaceX Crew Dragon spacecraft. Yes. 4 members কোন কোন হয় জাস্ট মেম্বাৰছ খিনি চাই লওঁ. পেগি উইটসন তেওঁ কমান্ডাৰ হয়. শুভাংশু শুক্লা ইণ্ডিয়াৰ পাইলট হয়. নেক্সট স্লাৱডছ উজনানস্কি উইস্কি ঠিক আছে পোলেণ্ড মিশন স্পেশালিষ্ট. টিবৰ কাপু হাংগেৰী মিশন স্পেশালিষ্ট. ঠিক আছে বেকআপ ক্ৰু কোন হয়? বেকআপ ক্ৰু হৈ গ'ল প্ৰশান্ত নায়াৰ এগেইন ইণ্ডিয়ান. এইটো কাৰণে এইটো মিশন ইম্পৰ্টেণ্ট হয়. এইখিনি চোৱাৰ লগে লগে আমি গগনয়ান মিশন চাই লওঁ. গগনয়ানত ফ্যান্টাস্টিক 4 আছে ন আমাৰ ইণ্ডিয়াৰ. কোন কোন আছে? বালক PB নায়াৰ, yes PB নায়াৰ হৈ গ'ল. অজিত কৃষ্ণন, অংগদ প্ৰতাপ এণ্ড উইং কমাণ্ডাৰ শুভাংশু শুক্লা. শুভাংশু শুক্লা দুইটাতে আছে, গগনয়ানতো আছে, Axiom 4তো আছে. কোন কোন হৈ গ'ল? PB নায়াৰ, অজিত, অংগদ এণ্ড শুভাংশু. ওকে সুপ্ৰ আনঅজ যেনেকে মনত থোৱা নামকেইটা ফ্যান্টাস্টিক 4 হয়, এই নামকেইটা দিব পাৰে. ওকে আসাম স্পেসিফিক কারেন্ট অ্যাফেয়ার্স চাই লওঁ. চোৱা মই একদম লিমিটেড কারেন্ট অ্যাফেয়ার্স যিখিনি মোস্ট ইম্পৰ্টেণ্ট সেইখিনি এড কৰিছোঁ ইয়াত. ঠিক আছে দ্য ফাৰ্ষ্ট এভাৰ অষ্টলক্ষ্মী মহোৎসৱ was celebrated from December 6th to December 8th 2024 at Bharat Mandapam, Pragati Maidan, Delhi. Bharat Mandapam কি হয়? What is Bharat Mandapam? যেতিয়া G20 অৰ্গেনাইজ কৰা হৈছিলে ইণ্ডিয়াত 2023 ভাৰত মণ্ডপম ইনোগ্ৰেট কৰা হৈছিলে. কনসেপ্টটো কাৰ পৰা লোৱা হৈছে? লৰ্ড বাসাবানা কোন আছিলে? ভক্তি সেন্ট আছিলে. কিহৰ লগত জড়িত হৈ আছিলে? লিংগিয়াত ট্ৰেডিশন লগত জড়িত হৈ আছিলে ইণ্ডিয়াত. লিংগিয়াত ট্ৰেডিশন. ঠিক আছে হ'ব. 8টা নৰ্থ ইষ্টাৰ্ণ ষ্টেটৰ আমাৰ কাৰণে মহোৎসৱ পতা হৈছিলে. ঠিক আছে জাস্ট এটো মনত থলে হৈ যাব. মেসকট মনত থবা. দ্য মেসকট অফ was Purvi. Okay, Purvi was the mascot. Lakshminath Besbarua Award was recently conferred on the very famous Shri Kuladhar Soikya. Kuladhar Soikya কোন আছিলে? Former DGP, former অসম সাহিত্য সভাৰ প্ৰেসিডেন্টও আছিলে তেখেত. ঠিক আছে শিৱসাগৰ ডিস্ট্ৰিক্ট ষ্টুডেন্টছ ইউনিয়নে অৰ্গেনাইজ কৰে এটো. ঠিক আছে নেক্সট উপেন্দ্ৰনাথ ব্ৰহ্মা এৱাৰ্ড 2024. UN ব্ৰহ্মা এৱাৰ্ড কাক দিয়া হৈছে এই বছৰ? মানে যোৱা বছৰ অনুৰাধা কৈৰালা, এ সোশ্যাল এক্টিভিষ্ট ফ্ৰম নেপাল. এৱাৰ্ডটোত কি দিয়া হয় চাই ল'বা. এ মোমেন্টো, সাইটেশন, ₹2 lakhs ইন চেক এণ্ড বড়ো ট্ৰেডিশনেল ৱেষ্টকট এণ্ড আৰোনাই. ঠিক আছে বস্তুখিনি চাই ল'বা. মনত কেনেকৈ থবা? UN লে কোন গ'ল? UN লে তোমাৰ অনুৰাধা ইউনাইটেড নেশনছলৈ গ'ল. তেনেকৈ মনত থৈ দিবা. UN উপেন্দ্ৰনাথ ব্ৰহ্মা সোলজাৰ অফ হিউমেনিটি এৱাৰ্ড. উপেন্দ্ৰনাথ ব্ৰহ্মা কি বুলি জনা যায়? তেওঁক আমি বড়োফা বুলি কওঁ, গাৰ্জেন অফ দ্য বড়োজ. ঠিক আছে তেওঁক ট্ৰিবিউট দিবলৈ আমি অসমত 31st মাৰ্চ ষ্টুডেণ্টছ ডে হিচাপে চেলিব্ৰেট কৰোঁ. সেইটো তেওঁৰ ডেথ এনিভাৰ্চাৰী. ঠিক আছে প্ৰতিমা বৰুৱা পাণ্ডে এৱাৰ্ড 2024 ৰিচেণ্টলি কাক দিয়া হৈছে? দুৰ্গেশ্বৰ সোণোৱালক দিয়া হৈছে. এই এৱাৰ্ডটো অৰ্গেনাইজ কোনে কৰিছে? আছুৱে অৰ্গেনাইজ কৰিছে. Given annually on 27 December on the death anniversary of Pratima Borua Pandey. The award carries a citation, horai, gamusa, seleng sador, jacket made of eri and ₹25,000. ঠিক আছে দিয়া কাক হৈছে? দুৰ্গেশ্বৰ সোণোৱাল. মিউজিক এক্সপোনেণ্ট হয় তেওঁ.
গণশিল্পী সূৰ্য দাস passes away at the age of 84 years. তেখেতক আমি মৰমত গণশিল্পী বুলি কৈছিলোঁ ওকে তেওঁ নিজকে বটৰুৱা শিল্পী বা ৱাণ্ডাৰিং আৰ্টিষ্ট বুলি কৈ ভাল পাইছিলে one of his most famous work was মানুহ দেখিছো আজি মানুহ লাষ্ট পাৰ্টলে আহি গলো এতিয়া আমি টাৰ্নাৰ প্ৰাইজ recently the Indian origin Scottish artist Jocelyn Kaur won the Turner Prize 2024 কিহৰ কাৰণে পাইছিলে alter exhibition টো কাৰণে পাইছিলে কেনেকৈ মনত থবা Jocelyn Kaur award পোৱা পাছত লাইফ টু টাৰ্ন হৈ গ'ল ঠিক আছে Jocelyn Kaurৰ award পোৱা পাছত লাইফ টু টাৰ্ন হৈ গ'ল ঠিক আছে Sonai Rupai Wildlife Sanctuary, it actually that mention ko bola isla yata hi gol. Recently, Assam government has received the first ever photographic evidence of Royal Bengal tiger in the Sonai Rupai Wildlife Sanctuary. Locate code hoy ase Sonitpur district. Monot keneke thoba Sonai Sonit. Naam tute match hoy ase. Sonai Rupai Sonit. Thik ase? Wildlife Sanctuary hisabe declare kora hoisile 1998 ot Sonitpur district ot locate hoy ase. Indira Gandhi Peace Prize 2024 কোনে পাইছে চিলিৰ আগৰ প্ৰেসিডেন্ট মিশেল ব্যাচেলেটে পাইছে ঠিক আছে মনত কেনেকৈ থবা ইন্দিৰা গান্ধী কি আছিল ইন্দিৰা গান্ধী ব্যাচেলৰ আছিল তেনেকৈ মনত থৈ দিবা ওকে কোনে পাইছে অৱাৰ্ডটো মিশেল ব্যাচেলেট ঠিক আছে কোৰ প্ৰেসিডেন্ট আছিল তেখেত ফৰ্মাৰ চিলিৰ ঠিক আছে Trump names Times Person of the Year 2024 ঠিক আছে লাষ্ট ইয়াৰ ট্ৰাম্পৰ কাৰণে বহুত ভাল ইয়াৰ আছিল প্ৰেসিডেন্টটো হৈ গ'ল ইলেকশনো জিকিলে আৰু টাইমছ ম্যাগাজিনত পাৰ্সন অফ দ্য ইয়াৰ পাই গ'ল এটো তেওঁৰ সেকেন্ড টাইম হয় প্ৰথমবাৰ তেওঁ আছিল 2016 ত yes সাহিত্য একাডেমি এৱাৰ্ডছ আমি জানিব লাগিব এটো লাষ্ট ইম্পৰ্টেন্ট টপিক হয় আজি তাছৰ ক্লাছটো সামৰিব পাৰো আমি ঠিক আছে The Sahitya Academy Awards 2024 have announced 22nd winners with Bengali and Urdu awards pending, bringing the total to 24. Sahitya Academy Award ki hoy? India's second highest literary award. Second highest. Highest ki hoy? Gyanpith Award. ঠিক আছে? এই বছৰ 2025 ত Gyanpith Award কোনে পাইছে? বিনোদ কুমাৰ শুক্লা যোৱা বছৰ গুলজাৰে পাইছিল and Arajan Swami paisile. Thik ase? Okay. Sailoba, it was established in 1954 as an autonomous body under Ministry of Culture. Thik ase? Monot thakibo? Eligibility. Awards include works in 22 languages of the 8th schedule. Tar loge English aru Rajasthani tu dia hoy. Okay? Total 24 languages. Yes. এটু হৈ গল the entire list okay so ইয়াত আমাৰ অসমৰ চাই লওঁ অসমৰ হৈ গল ফৰিংবোৰে বাটৰ কথা জানে written by সমীৰ তাঁতী okay next বড়ো কোনে পাইছে স্বৰ্ণী থাখাই অৰুণ ৰাজাই পাইছে then আৰু জনে পাইছে আমাৰ অসমৰ পৰা let me see yes Deepak Kumar Sharma অসমৰ পৰা পাইছে ঠিক আছে কিহৰ কাৰণে ভাস্কৰ চৰিতম কাৰণে পাইছে হ'ব প্ৰথম পোয়েট্ৰি হৈ গল স্বৰ্ণম থাকাই হৈ গল নভেল এগেইন ভাস্কৰ চৰিতম হৈছে পোয়েট্ৰি ঠিক আছে আচ্ছা নৰ্থ ইষ্টৰ পৰা কোনে পাইছে নৰ্থ ইষ্টৰ পৰা পোৱা প্ৰথমজন হৈছে সোৱা স্পিৰিট নাইটস নভেলৰ ইংলিছত লিখা ইষ্টাৰিন কিৰে পাইছে ইষ্টাৰিন কিৰ নাগালেণ্ডৰ হয় তাৰ পিছত মণিপুৰী মাইনু বৰা নুংচি শেৰল পোয়েট্ৰি হয় হাওবাম সত্যবতী দেৱী ঠিক আছে নৰ্থ ইষ্ট পৰা পাইছে তেখেত মনত ৰাখিব পাৰা অসম পৰা তিনজনে পাইছে সমীৰ তাঁতী আৰণ ৰাজা দীপক কুমাৰ শৰ্মা সমীৰ তাঁতী কিহৰ কাৰণে পাইছে ফৰিংবোৰে বটাৰ কথা জানে নেক্সট অৰুণ ৰাজাই কিহৰ কাৰণে পাইছে স্বৰ্ণী থাকাই দীপক কুমাৰ শৰ্মা
ভাস্কৰ চৰিতম ঠিক আছে recently 3 Assam writers bag Sahitya Academy translation award etu recent hoy ha 2024 কোন হয় সোৱা শ্ৰীমতী উত্তৰা বাসুমতাৰী শ্ৰী অঞ্জন শৰ্মা and শ্ৰী বাসুদেৱ দাস translation award পাইছে হা Sahitya Academy এটো এই বছৰ মাৰ্চৰ কাৰেণ্ট এফেয়াৰ হয় অৰুণ অঞ্জন শৰ্মাই কিহৰ কাৰণে পাইছে অঞ্জন শৰ্মাই কি ট্ৰান্সলেট কৰিছিলে প্ৰাচীন কামৰূপৰ ইতিহাস ওকে হেতু কাৰণে পাইছে দেন ৰবা yes উত্তৰা বাসুমতাৰী কিহৰ কাৰণে পাইছে তেখেত এটা নভেল আছিল অসমীয়া নভেল যাক ট্ৰান্সলেট কৰিছিলে বড়োলে যাৰ নাম আছিল কাঞ্চন ওকে অনুৰাধা শৰ্মা পূজাৰীৰ কাঞ্চন নভেলটো আছিল দেন বাসুদেৱ দাসে কিহৰ কাৰণে পাইছিলে সদাগৰৰে পুত্ৰৰ নৌকা বয়ে যায় এটো একচুয়ালি হোমেন বৰগোহাঁইৰ অসমীয়া নভেল হয় তাৰ পৰা তেওঁ ট্ৰান্সলেট কৰিছিল ঠিক আছে এখনৰ কাৰণে তেখেত পাইছিল আৰু সাহিত্য একাডেমি ট্ৰান্সলেশন প্ৰাইজৰ জুৰি মেম্বাৰ্স কোন আছিল বন্দিতা গোস্বামী প্ৰফেসৰ বিভাস চৌধুৰী এণ্ড পাৰ্থপ্ৰতিম হাজৰিকা হ'ব ডিটেইলছ খিনি চাই লবা সাহিত্য একাডেমি মোৰ ডিটেইলছ দিয়া আছে মই নিউ RBI governor Sanjay Malhotra has been appointed as the new 26th governor of the Reserve Bank of India succeeding Shaktikant Das. His 3-year term commenced on December 11th 2024 तो RBI governor appoint kora process to ki hoy the Reserve Bank of India 1934 comprises the central government empowers the central government to appoint the governor of Reserve Bank of India. The Reserve Bank is appointed by the Cabinet Committee on Appointment, okay, on the recommendation of Financial Sector Regulatory Appointment Search Committee. So, kune recommend kore Cabinet Committee? FSRASC Committee recommend kore, okay, Financial Sector Regulatory Appointment Search Committee recommend kore. Next, the governor serves as at the pleasure of the President of India, meaning their term can be curtailed or extended by the government. The governor of RBI is typically appointed for a term of 3 years. 3 বছৰ কাৰণে থাকে মনত ৰাখিবা okay term to দিব পাৰে there is no fixed limit on the number of terms though most governors serve for 3 to 6 years হেতু মনত ৰাখিবা okay so কেনেকৈ appoint কৰা হয় it is Governor of RBI is appointed by a Cabinet Committee on Appointment, car recommendation on Financial Sector Regulatory Appointments Search Committee. ঠিক আছে জল বাহক স্কিম আছিল সেন্ট্রাল গভর্নমেন্টে লঞ্চ কৰিছিল জল বাহক স্কিম আমাৰ নেক্সট টপিক হৈ গল ওকে এটো সোৱা লগে লগে আমি একচুয়ালি এটা বস্তু চাব লাগিব অসমত ন্যাশনাল ওয়াটারওয়ে চাই লব লাগিব okay there are 15 waterways in Assam national waterway 2 national waterway 6 waterway 2 hoy gol dhubri to hodia okay waterway 2 hoy gol 6 hoy gol I river 16 hoy gol Barak river 18 hoy gol Beki river 30 hoy gol Dihing river so ekhini site hoba match kobo dibo pare okay national waterway 2 nodi logot match kobo dibo pare since jal bhag scheme nijor asile okay so 2 বুলি কলে ধুবুৰী আৰু হদিয়া একদম west to east 2 বুলি কলে ধুবুৰী to হদিয়া 6 I হৈ গল 16 হৈ গল বাৰাক ওকে 18 হৈ গল বেকি 30 হৈ গল ডিহিং ৰিভাৰ 31 ধনচিৰি 32 ডিখো 33 দয়ান 57 কপিলি 82 পুঠিমাৰি 95 সুবনচিৰি Subansiri is national waterway 95 62 Lohit baki khini nalage national waterway 1 kopra korloke Ganga river Prayagraj to Haldia West Bengal it is the longest national waterway of India thik ase the last topic is world's largest dam by China okay The Chinese government has approved
the construction of a hydropower project in the lower reaches of Yarlung Zangbo River, the Tibetan name of Brahmaputra. Gotike Brahmaputra nodi uporte hobo ekhon dam. Okay, this will be Earth's biggest infrastructure project, costing $137 billion. This dam will be larger than the Three Gorges Dam. Three Gorges Dam যেটো চাইনাৰে হয় তাত কেও ডাঙৰ হ'ব ঠিক আছে আৰু সোৱা this ambitious project aims to produce 60 gigawatts of power, more than tripling the capacity of Three Gorges Dam, the current world's largest hydropower project. ঠিক আছে, so remember the name of this dam চাইলবা যে largest dam কি হয় worldৰ, এতিয়া কোনখন হ'বলৈ গৈ আছে, কেতিয়া কমপ্লিট হ'ব। ঠিক আছে, কেইটামান মই মিসেলেনিয়াস টপিকস দি দিওঁ এক্সামৰ কাৰণে, যিখিনি অহা চান্সেছ থাকিব। ইউ গাইজ কেন ৰাইট ইট ডাউন। অ'কে, yes, এটা টপিক লিখিবা তোমালোকে, India's first hyperloop track. Okay, কোপৰা কৰলৈকে মুম্বাই টু পুনে প্ল্যান কৰা হৈছিল, মুম্বাই টু পুনে প্ল্যান কৰা হৈছিল, India's first hyperloop track. Okay, then আমি এটা কারেন্ট অ্যাফেয়ার গম পাওছো, গুকেশ গম্মাৰাজা, he defeated Ding Liren in Singapore. ক'ত হৰাইছিলে এটো আহিব পাৰে, সিঙ্গাপুৰত হৰাইছিলে Ding Lirenত। okay, from China, and he has become the youngest, মই ইয়াত লিখি দিছো, Gukesh D has become the youngest chess grandmaster of India. এটো প্ৰথমবাৰ হয়, ঠিক আছে, ইন্টাৰনেশ্যনেল চেছ ফেডাৰেশনৰ হিষ্ট্ৰী। এটা টপিক আৰু চাবা, that is কনসেপ্ট এটা আছিলে one candidate one constituency concept. In 1996, আৰু নালাগে, কোড মেনশন কৰা আছে, mentioned in Representation of People's Act 1951 or section 17 mention কৰা আছে তো, one candidate one constituency. okay, চাই লবা। তাৰ পাছত জলভাগ স্কিম আমি কৰিলো, yes, Rima Das's Village Rockstar 2, Village Rockstar 2 was selected for the Berlin Film Festival. Okay, এটা চাই লবা, সাস ক্যাম্পেইন নিউমোনিয়া এগেইনষ্টত, সাস ক্যাম্পেইন লঞ্চ কৰা হৈছিল নিউমোনিয়া এগেইনষ্টত।
Next, Raimuna National Park will be renamed after Moneshwar Barua. Sorry, Brahma. He was an artist. Raimuna National Park or নাম আহি যাব after Moneshwar Brahma. ঠিক আছে, এটো মনত ৰাখিবা। Who was the acting? চোৱা, যোৱা বছৰ সাউথ কোৰিয়াত আমি ইনষ্টেবিলিটি দেখিব পাইছিলো সাউথ কোৰিয়াত, আৰু সাউথ কোৰিয়াৰ এক্টিং প্ৰেসিডেন্ট কোন আছিলে? এক্টিং প্ৰেসিডেন্ট আহি গৈছিলে হাং ডাক সো। হাং ডাক সো আহি গৈছিলে যেতিয়া ৰিয়েল প্ৰেসিডেন্ট আফটাৰ দ্য ৰিয়েল প্ৰেসিডেন্ট Yoon Suk Yeol was impeached. Yoon Suk Yeolক impeach কৰা হৈছিল। Yoon Suk Yeolক impeach কৰাৰ পিছত Han Duck-soo বনি গৈছিলে acting president of South Korea। সেই বস্তুটো মনত ৰাখিবা। Okay. Yes. এইখিনি আছিল আমাৰ আজিৰ কাৰণে টপিকস। Okay? So thank you so much everyone. মই আকৌবাৰ জনাই দিছো সকলোকে যে আমাৰ ইম্প্যাক্ট কেৰিয়াৰ টিউটৰিয়েলছে প্ৰত্যেক কোৰ্সৰ ওপৰত 30 এপ্ৰিল লৈকে 50% ডিসকাউন্ট দি আছে। ওকে, যদি 30 এপ্ৰিল আগে আগে আপোনালোকে কোৰ্স এনৰোল কৰে তেতিয়া you will get discount on every course. Okay, 50% discount on every course. So stay tuned with Impact Career Tutorials. আমি next rewind series অতি সোনকালে আনিম। So take care. Hope এই ভিডিওটো আপোনালোকৰ কাৰণে beneficial হ'ব। See you everyone.